প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুকত উল্লেখ কৰা চেপ্টাৰ 9ত উল্লেখ কৰি থোৱা আছে একশ্যনেবল পইণ্টছ ফৰ প্ৰিচাইডিং অফিচাৰ্ছ পলিং অফিচাৰ্ছ এট এ গ্লেন্স, বা আমি চমুকে ক'ব পাৰোঁ যে সম্পূৰ্ণ প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ চামাৰী মানে হৈছে অকল মেইন পইণ্টহে ইয়াত ক'ব, যিবোৰ মানে গুৰুত্বপূৰ্ণ কথা হয়। এনেতো ডিটেইলছত যদি জানিব লগা আছে তেতিয়াহ'লে আপোনালোকে প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকটো পঢ়িব লাগে। প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকটো অকল প্ৰিচাইডিং অফিচাৰে পঢ়া দায়িত্বই নহয়, এয়া ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং, ফ'ৰ্থ পুলিং, ফিফ্থ পুলিং, যিমানে অন্যান্য পুলিং অফিচাৰ বা অফিচিয়েলসকল নাথাকক কিয় সকলোৱে এই কিতাপটো পঢ়াৰ দায়িত্বত আছে। তেওঁলোকে পঢ়িব লাগে, যাতে কিবা কাৰণত যদি প্ৰিচাইডিং অফিচাৰ খেলিমেলি হয় সেই টিমটোৰ বাবে যাতে অমানিশা আহি নপৰে। এতিয়া আমি আহোঁ আমাৰ মূল কথালৈ। The chapter gives a summary of the handbook which enables you to recapitulate your duty as a presiding officer, maintain close relation with members of your polling party. Teamwork makes your task easier and enjoyable. ইয়াত আৰম্ভণিতে এটা কথা দোহৰাই দিছে, সেই কথাটো হৈছে আপুনি প্ৰিচাইডিং হওক, পুলিং হওক, যিয়ে আপুনি পুলিং অফিচিয়েল নহওক কিয় আপোনালোক হ'ল এটা টিম, আৰু এটা টিমে তেতিয়াহে জিকিব আৰু এটা টিমত থাকি তেতিয়াহে ভাল লাগিব যেতিয়া সেই টিম মেম্বাৰ সকলোৱে এটা জোচেৰে কাম কৰিব। অকল এজনে কৰিছে, দুজনে কৰিছে, তেনেহ'লে কেতিয়াও আমি আমাৰ উদ্দেশ্যত সফল নহওঁ। এনচিয়ৰ ডেট, ইয়াত এতিয়াৰ পৰা আমি মেইন পইণ্টখিনি আৰম্ভ কৰিম। কি এনচিয়ৰ কৰিব দিছে, আৰম্ভণিত আমাক কৈছে ইউ হেভ বিন ছাপ্লাইড উইথ দ্য কণ্ট্ৰল ইউনিট এণ্ড দ্য ৰিকুৱেচাৰ্ড নাম্বাৰ অফ বেলট ইউনিটছ of the voting machine with VVPAT, and the same are allotted to and meant to be used at your polling station. Match unit IDs written on address tag with the metallic plate/barcode on the back side of the unit. তো আপোনাক যিমান CU লাগে, যিমান BU লাগে, যিমান VVPAT লাগে, আপোনাক সেয়া মেটেৰিয়েল ছাপ্লাই কৰা হৈছে সেই অফিচৰ পৰা, DC অফিচৰ পৰা বা ইলেকশ্যন অফিচৰ পৰা। এতিয়া আপোনাৰ দায়িত্বটো হ'ব CU, BU আৰু VVPATৰ যিটো ইউনিট ID থাকে, চিৰিয়েল নাম্বাৰ থাকিব পাৰে, ইউনিক ID থাকিব পাৰে, ইউনিট ID থাকিব পাৰে, এড্ৰেছ টেগ থাকে, বাৰক'ড থাকে, মেটালিক প্লেট থাকে, সেই সকলো বস্তুবোৰ আপুনি চালি জাৰি চাব লাগিব যে তাত লিখা পুলিং ষ্টেচন নাম্বাৰটো, তাত লিখা পুলিং ষ্টেচন নেমটো, তাত লিখা LAC নেম এণ্ড পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি নেমটো একেই হয়নে নহয়, বা আপোনাক যি পলিং ষ্টেচনৰ বাবে দায়িত্ব দিয়া হৈছে সেই পলিং ষ্টেচনৰে হয়নে নহয়, সেইটো এনচিয়ৰ কৰাটো আপোনাৰ প্ৰাৰম্ভিক কাম, আৰু সেইটো আপুনি কৰিবলৈ নাপাহৰিব। পাৰিলে আপোনালোকে প্ৰতিটো মেচিনৰে এড্ৰেছ টেগটো ফটো মাৰি ল'ব, যাতে তাত লিখা বস্তুটো আপুনি ক্লিয়াৰকৈ গম পায় যে তাত কি নাম্বাৰ লিখা আছে, কি তাত ডিটেইলছ লিখা আছে। সেইটো আপোনালোকক কৰিব দিছে নম্বৰ 1। ছেকেণ্ড কৈছে appropriate ballot paper has been duly affixed and properly aligned on each ballot unit. আৰু প্ৰতিটো বেলট ইউনিটত যিমানবোৰ বেলট পেপাৰ থাকিব লাগে সেয়া যাতে এফিক্স কৰা আছে সেইটো চোৱাৰো আপোনাৰ দায়িত্ব। যিহেতু মেচিনৰ দ্বাৰা বেলট ইউনিটটো দিয়া হ'ব, মানে বেলট পেপাৰটো, সেইবাবে আপোনালোকে বেলট ইউনিটৰ যিটো কেণ্ডিডেটৰ লিষ্ট থাকিব সেই লিষ্টটো ভালকৈ এবাৰ চাই ল'ব, আৰু প্ৰতিটো কেণ্ডিডেটৰ বাবে যিটো চুইচটো আছে সেয়া চিধাকৈ এফিক্স বা এলাইন কৰা আছেনে নাই সেইটো আপোনালোকে চাই ল'ব। আৰু সেয়া অকল প্ৰিচাইডিঙে কৰিব তেনে নহয়, মই বাৰে এই কথাটো কৈছোঁ যে সকলোৱে সেই কাৰ্যটো কৰিব লাগে। তাৰপিছত 3 নম্বৰটো কৈছে thumb will switch on each ballot unit has been set to appropriate position. তাৰপিছত BUৰ এটা থাম্বনেইল ছুইচ থাকে, থাম্বনেইল ছুইচ একেবাৰে ওপৰত থাকিব,
ৰাইট ছাইডে থাকে ওপৰত 0 1 0 2 বা 1 2 3 4 5 6 থাকিব যদি সাইমultaneous ইলেকশ্যন হয় একেলগে বিধানসভা হৈছে একেলগে লোকসভা হৈছে তেতিয়া কিন্তু সাইমultaneous ইলেকশ্যন হ'লে দুটা বা তাতোতকৈ মানে বেছি বিউ ব্যৱহাৰ কৰা হয় তো কিছু ক্ষেত্ৰত এটা ইলেকশ্যনতে কেণ্ডিডেট সৰহ হোৱাৰ বাবে দুটাতকৈ বেছি বা এটাতকৈ বেছিও বিউ ব্যৱহাৰ কৰিব পৰা যায় আৰু তেনে ক্ষেত্ৰত আপোনাক দিয়া বিউটো 1 to 1ত আছে নাই 2 to 2 হয় নাই 3 to এনেকুৱা যাতে নহয় যে 3 আৰু 4 আপোনাক দি দিলে সেইটো যাতে নহয় এক আৰু যদি এতিয়াৰ যদি আমি কথা কওঁ 2024 চনৰ তেতিয়াহ'লেতো একেই হ'ব 2030ত হয়তো 32ত 40ত বেলেগো হৈ যাব পাৰে আৰু তেতিয়া যদি এই ভিডিঅ'টো চাইছে তেতিয়াহ'লে আপোনালোকে সেইটো সময়ৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ গাইডলাইনটো ফ'ল' কৰিব গতিকে থাৰ্মৱেল ছুইচটো 01ত আনি ল'ব যদি সেইটো নাথাকে আৰু সেইটো অনাৰ দায়িত্ব যদি আপুনি নোৱাৰিলেতো সেইটো কাউণ্টাৰত গৈ ক'ব লাগিব যে এনেকুৱা কথা এইটো 2 হৈ আছে 3 হৈ আছে 4. Candidate set section of the control unit and each ballot unit are duly sealed and address tags are firmly attached to each of them. তাৰপিছত 4 নম্বৰ যিটো পইণ্ট সেই পইণ্টটো হৈছে আপোনাক ছাপ্লাই কৰা CU আৰু BU এই দুটা বস্তুটোত কেণ্ডিডেট সেট সেকশ্যনটো ভালকৈ চিলিং কৰা আছেনে নাই এড্ৰেছ টেগ লগাই থোৱা আছেনে নাই সেইটো চোৱাৰো আপোনাৰ দায়িত্ব যদি চিল ভাঙি আছে যদি এড্ৰেছ টেগ হলকি আছে এড্ৰেছ টেগেই নাই তেতিয়াহ'লে সেয়া আপুনি নিনিব সেয়া লগালগ ঘূৰাই দিব 5 নম্বৰ পেপাৰ ৰোল কম্পাৰ্টমেণ্ট অফ VVPAT ইজ প্ৰপাৰলি চিল উইথ আৰ' চিল আৰু VVPATৰ এটা পেপাৰ ৰোল কম্পাৰ্টমেণ্ট থাকে পেপাৰ ৰোল মানে যিটো পেপাৰৰ দ্বাৰা সেই ৰিচিপ্টটো পৰে যে কাক ভোট দিলে এক ভোট দিলে বিক দিলে চিক দিলে নটাক দিলে গতিকে সেই পেপাৰ ৰোলৰ যিটো কম্পাৰ্টমেণ্ট সেইটো VVPATত থকা তাক আৰৰ দ্বাৰা ৰিটাৰ্ণিং অফিচাৰৰ দ্বাৰা মানে য'ৰ পৰা আপোনালোকে সেই বস্তুবোৰ লৈছে তেওঁলোকে সেই VVPATৰ পেপাৰ ৰোল কম্পাৰ্টমেণ্টটো ভালকৈ চিলিং কৰিছেনে নাই সেইটো চোৱাৰ আপোনাৰ দায়িত্ব যদি নাই কৰা তো লগালগ জনাই দিব 6 নম্বৰ পইণ্ট হৈছে both the control unit and the ballot unit are duly sealed with the pink paper seal PPS having the signature of representatives of political parties / candidates and engineers of manufacturing units তাৰপিছত কৈছে 6 নম্বৰত CU আৰু BU আৰু CU এই দুটা যাতে পিংক পেপাৰ চিলেৰে চিল কৰা হৈছে সেইটো এনচিয়ৰ কৰাৰো আপোনাৰ দায়িত্ব আৰু তাত যাতে পলিটিকেল পাৰ্টিৰ কেণ্ডিডেটৰ যাতে ৰিপ্ৰেজেণ্টেটিভৰ যাতে ছিগনেচাৰ থাকে আৰু লগত ইঞ্জিনিয়াৰিঙৰ যাতে ছিগনেচাৰ থাকে সেইটো চোৱাৰো আপোনাৰ দায়িত্ব সেইটো চাব আৰু যদি কেনেবাকৈ কিবা তাত ত্ৰুটি পাইছে সেইটো জনাই দিব তাৰপিছত নেক্সট 7 নম্বৰ পইণ্টত কৈছে অল দ্য পলিং মেটেৰিয়েলছ হেভ বিন গিভেন টু ইউ আৰু এটা চেকলিষ্ট দিব আপোনালোকক যে কিমান বস্তু নিয়মমতে আপোনালোকক দিয়া হৈছে সেই নিয়মমতে পোৱা বস্তু যদি এটা বস্তু আপোনালোকে নাই পোৱা লগালগ কাউণ্টাৰত জনাব যে আমি এই বস্তুটো পোৱা নাই আমি গোটেই বিচাৰি শেষ কৰিলোঁ আৰু যদি নকৰে পিছত কিন্তু যেতিয়া পুলিং আৰম্ভ হ'ব পুলিং ষ্টেচনত কোনেও আপোনাক নিদিয়ে আৰু ছেক্টৰ অফিচাৰক কথাটো জনালেও তেওঁ অহাত দেৰি হৈ যাব পাৰে পলম হ'ব পাৰে কাৰণ তেওঁ 7টা 8টা 9টা 10টা পুলিং ষ্টেচন চম্ভালি থাকে অ'কে তাৰপিছত কৈছে চেক particularly the register of voters pre-printed voter slips ballot papers to be used for tendered votes arrow cross mark rubber stamp for marking tendered votes green paper seals sealing wax indelible ink black envelope etc half-inch transparent cello tape etc তো ইয়াত কৈছে যে আপোনালোকক প্ৰদান কৰা যিটো ৰেজিষ্টাৰ অফ ভোটাৰ্ছ 17A বুলি কোৱা হয় সেই 17A গোটেই বস্তুটো চালি জাৰি চাওক লগালগ পোৱাৰ লগে লগে তাত খেলি মেলিকৈ কিবা আছে নেকি বা আপোনাক যিটো পলিং ষ্টেচন এছাইন কৰা হৈছে সেইটো হয়নে নহয় তাৰপিছত প্ৰি প্ৰিণ্টেড ভোটাৰ শ্লিপো আপোনাক দিব সেই ভোটাৰ শ্লিপটো চালি জাৰি চাওক যে আপোনাৰ কাৰণে হয়নে নহয় বেলট পেপাৰ যিটো দিয়া যাব টেণ্ডাৰ্ড ভোটৰ বাবে সেইটো ঠিককৈ দিছেনে নাই কেণ্ডিডেট তাত যিটো কোৱা আছে সেইটো মিলিছেনে নাই সেইটো চাব এৰ' ক্ৰছ মাৰ্ক ৰাবাৰ ষ্টেম্প টেণ্ডাৰ ভোট দিবৰ বাবে
সেইটো আপোনালোকে চাব চালি জাৰি গ্ৰীণ পেপাৰ চিলটো চাব পাইছে নে নাই ডেমেজ পাইছে যদি ঘূৰাই দিব জনাব চিলিং ৱেক্সটো চাব ইনডেলিবল ইংক পাইছে নাই চাব ব্লেক এনভলপ পাইছে নাই চাব আৰু হাফ ইঞ্চৰ ট্ৰান্সপাৰেণ্ট চেলো টেপ পাইছে নাই সেইটো চাব আৰু যদি এইটো চোৱা নাই লগালগ জনাব তাৰপিছত compare marked copy of electoral roll and other copies and see that all copies are identical and that marked copy of electoral roll contains no mark other than PB and EDC তাৰপিছত কৈছে electoral roll যিটো পাব মানে সেই ইলেক্ট্ৰেল ৰোল মাৰ্ক কপি লগত ভালকৈ তুলনা কৰি চাব কাৰণ মাৰ্ক কপিত PB পোষ্টেল বেলটৰ যদি কোনোবাই ভোট দিলে তাত সেইটো মাৰ্ক কৰা থাকিব আৰু EDC ইলেকশ্যন ডিউটি চাৰ্টিফিকেট যদি কাৰোবাৰ আছে কোনোবাই সেইটো লৈ যদি আহিব ভোট দিবলৈ তেতিয়া সেই EDCও তাত সেই ইলেক্ট্ৰেল ৰোলত মাৰ্ক কৰা থাকিব পাৰে মানে মাৰ্ক কপিত থাকিবই আৰু সেইটো মিলাই চাব মাৰ্ক কপি অফ ইলেক্ট্ৰেল ৰোল সেইটো মিলাই চাব ইলেক্ট্ৰেল ৰোলৰ লগত ঠিক আছে মানে এইটো 7 যিটো আপোনাক প্ৰদান কৰা হ'ব অৰিজিনেল মাৰ্ক কিবাটো ভোটাৰ লিষ্টটো তাৰপিছত কৈছে এনচিয়ৰ ডেট অল পেজেছ অফ ৱৰ্কিং কপি অফ ইলেক্ট্ৰেল ৰোল আৰ চিৰিয়েলি নাম্বাৰ্ড ইলেক্ট্ৰেল ৰোলত যিটো ৰোলৰ যিটো ৱৰ্কিং কপি দিয়া আছে সেই ৱৰ্কিং কপিৰ যাতে গোটেইকেইটা পেজটো যাতে চিৰিয়েলি নাম্বাৰিং হৈ আছে সেইটো চোৱাৰ আপোনাৰ দায়িত্ব আৰু কৈছে প্ৰিণ্টেড চিৰিয়েল নাম্বাৰ্ছ অফ ভোটাৰ্ছ আৰ নট কাৰেক্টেড ইন ইংক এণ্ড ন' নিউ নাম্বাৰ ছাবষ্টিটিউটেড মেনুৱেলি তাৰপিছত কৈছে চিৰিয়েল নাম্বাৰ যিটো আছে ভোটাৰৰ সেয়া যাতে চিয়াহীৰে মানে পুনৰ নতুনকৈ যাতে লিখা নাথাকে পুনৰ যাতে শুদ্ধিকৰণ কৰা নাথাকে নতুনকৈ বেলেগ নাম কাটি নতুন নাম ভৰোৱা বা নতুন ভোটাৰ ভৰোৱা সেই কামটো যাতে কৰা নাই সেইটো চোৱাৰ আপোনাৰ দায়িত্ব তাৰপিছত কৈছে ছেট আপ পলিং ষ্টেচন এজ পাৰ মডেল লেআউট এজ ফাৰ এজ প্ৰেক্টিকেবল তাৰপিছত কৈছে যে পুলিং ষ্টেচনৰ যিটো মডেল ক'ত পুলিং এজেণ্টসকল থাকিব ফাৰ্ষ্ট পুলিং ক'ত থাকিব ছেকেণ্ড পুলিং থাৰ্ড পুলিং ভোটিং কম্পাৰ্টমেণ্ট ক'ত থাকিব তাৰপিছত মেচিনটো ক'ত থাকিব কেনেকৈ থাকিব প্ৰিচাইডিং অফিচাৰ ক'ত থাকিব লিষ্ট মেল ফিমেলৰ লাইন কেনেকুৱা হ'ব সেই সম্পূৰ্ণ দায়িত্বটো আপোনালোকে সকলোৱে মিলি সেইটো কৰিব আৰু যিটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কৈছে সেইমতে কৰিবলৈ চাব যিমান দূৰ ব্যৱহাৰযোগ্য হয় মানে ব্যৱহাৰিক হয় যিমান দূৰ প্ৰেক্টিকেল হয় কিছু ক্ষেত্ৰত প্ৰেক্টিকেল নহ'বও পাৰে বোলে জেগা বহুত কম তেনে ক্ষেত্ৰত তো বেলেগ আমি কাৰ্যপন্থা ল'ব লাগিব তাৰপিছত কৈছে এনচিয়ৰ ছেপাৰেট এণ্ট্ৰেঞ্চ এণ্ড এক্সিট ফৰ ভোটাৰ্ছ এট পলিং ষ্টেচন ইফ পচিবল আৰু এইটোতো আপোনাক গম পায় নিজে বহুতবাৰ চাগে এইটো দেখিছেও এক্সপেৰিয়েঞ্চো চাগে আছে আৰু যদি একেবাৰে নতুন বাৰ হয় তেতিয়াও চাগে আপোনালোকে ক'ৰবাত না ক'ৰবাতো ভোট দিছেই তো এণ্ট্ৰেঞ্চ আৰু এক্সিটটো সম্পূৰ্ণ বেলেগ হ'ব লাগিব যোনফালে ভোট দিব আহিছে সেইফালে যাতে আকৌ ওলাই নাযায় সেইটো আপোনালোকে এনচিয়ৰ কৰিবলৈ কৈছে ইয়াত অন দ্য ডে অফ পোল ডিছপ্লে অল দ্য 4 posters ইনক্লুডিং এ ন'টিছ স্পেচিফাইং দ্য পুলিং এৰিয়া এণ্ড কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ আউটছাইড ইয়ৰ পুলিং ষ্টেচন তাৰপিছত কৈছে যিদিনা ইলেকশ্যন হ'ব পুলিং হ'ব ভোটিং হ'ব সেইদিনাখন 4টা পোষ্টাৰ কিন্তু আপোনালোকে লগাব লাগিব পুলিং এৰিয়াৰ বিষয়ে আৰু কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটৰ বিষয়ে তো এনেকুৱা সকলো বস্তুবোৰ মিলি আপোনালোকে পোষ্টাৰ লগাই দিব লাগিব নেক্সট এপইণ্ট এ পলিং অফিচাৰ লোকেলি ইফ এনি পলিং অফিচাৰ ইজ এবচেণ্ট ডিউ টু এনি আনফৰচিন এক্সিজেঞ্চি আৰু যদি কিবা কাৰণত পুলিং অফিচাৰ ফাৰ্ষ্ট পুলিং হ'ব পাৰে ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ফিফ্থ যিকোনো যদি পলিং অফিচাৰ যিকোনো কাৰণত যদি আহিব নোৱাৰে তেতিয়া লগালগ আপুনি লোকেল যদি তাত মানুহ উপস্থিত আছে BLO গম পায় বা অন্যান্য আপুনি তাতে লগ পাইছে খালি গভৰ্ণমেণ্ট জব হ'লে বাৰু অ'কে তেওঁ যাতে পলিটিকেলি এফিলিয়েটেড নহয় সেইটো কথা কিন্তু আপুনি গুৰুত্ব দিব লাগিব সেই কামটো আপুনি কৰিব লাগিব এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি লোকেল মানুহৰ মাজৰ পৰা পুলিং অফিচাৰ এজন ল'ব পাৰে এপইণ্ট কৰিব পাৰে তাৰপিছত ষ্টাৰ্ট ছেটিং আপ অফ EVM এণ্ড VVPAT ফৰ কণ্ডাক্ট অফ মক পোল 90 minutes বিফৰ দ্য আৱাৰ ফিক্স ফৰ দ্য কমেন্সমেণ্ট অফ পোল একচুৱেল পোল যেতিয়া হ'ব
একচুৱেল পলৰ 90 মিনিটৰ আগৰ পৰা EVM আৰু VVPAT সমূহ ঠিক ঠাক কৰি মক পোল আৰম্ভ কৰি দিয়ক তাৰ বাবে পুলিং এজেণ্টসকলক আহিবলৈ আগতীয়াকৈ জনাওক আৰু যদি আহি পোৱা নাই ফোন কৰি মাতক তাৰপিছত কৈছে বিফৰ মক পোল প্লেচ দ্য বেলট units and VVPAT in the voting compartment place the control unit on your table or on the table of third polling officer whosoever is given the charge of control unit as the case may be তাৰপিছত কৈছে মক পোলৰ আগত BU2 VVPAT এই দুটা বস্তুটো ভোটিং কম্পাৰ্টমেণ্টত ৰাখক তাৰপিছত কণ্ট্ৰল ইউনিটটো ফাৰ্ষ্ট পুলিং অফিচাৰ টেবুলত ফাৰ্ষ্ট পুলিং নহয় প্ৰিচাইডিঙে নিজৰ টেবুলত ৰাখিব পাৰে নহ'লে থাৰ্ড পুলিং অফিচাৰৰ কাষত সেয়া ৰাখিব পাৰে খালি ক'ত ৰাখে ভালকৈ চাই ল'ব কাৰণ ইনাফ স্পেচ থাকিব লাগিব হিলাহিলি হৈ যদি পৰি যায় ডেমেজ হ'ব পাৰে তাৰপিছত কৈছে ইণ্টাৰলিংক বেলট ইউনিটছ VVPAT এণ্ড কণ্ট্ৰল ইউনিট তাৰপিছত কৈছে যে BU2 VVPATৰ লগত VVPATটো চিউট লগত গতিকে BVC যিটো ছিষ্টেম BVC বেলট ইউনিটটো যাব VVPATটো যাব কণ্ট্ৰল ইউনিটত গতিকে এই বস্তুটো যাতে আপুনি ক্লিয়াৰ কৰি থয় ঠিক আছে এই বস্তুটো যদি ক্লিয়াৰ কৰি থয় তেতিয়া মানে আপোনাৰ মেচিনটো অ'কে হৈ গ'ল মানে লিংকিং হৈ গ'ল খালি এবাৰ প্লিজ চাই ল'ব প্ৰেক্টিকেলি চাব এবাৰ ট্ৰেইনিঙত যদি চাব পৰা নাই ভিডিঅ'ত হ'লেও চাই ল'ব এবাৰ যে কেনেকৈ কানেকশ্যন কৰা হয় আৰু মইতো যিমান পাৰোঁ শুদ্ধকৈ ক'বলৈ চেষ্টা কৰিছোঁ কিন্তু ক'ৰবাত নহয় ক'ৰবাত মানুহ মাত্ৰে ভুল হৈ যাব পাৰে সেইবাবে মোৰ কথাখিনি 100% শুদ্ধ বুলি নাভাবিব এবাৰ হ'লেও ভেৰিফাই কৰি ল'ব তাৰপিছত কৈছে প্লেচ দ্য কণ্ট্ৰল এইটোতো ক'লোৱেই প্লেচ দ্য কণ্ট্ৰল ইউনিট অন ইয়ৰ টেবল অৰ অন দ্য টেবল অফ থাৰ্ড পুলিং অফিচাৰ যাক দিয়া হৈছে ইণ্টাৰলিংক কৰিব দিছে তাৰপিছত পুট দ্য switch to on position in the rear compartment of control unit আৰু চিউৰ যিটো ছুইচটো অন কৰিব দিছে যিটো চিউৰ মাথা ফালে থাকে মানে হেড ফালে tap the connecting wires of BU and VVPAT to the leg of the table with transparent adhesive টেপ তাৰপিছত BU আৰু VVPATৰ যিবোৰ কানেক্টিং ৱায়াৰ থাকিব সেইবোৰে দিগদাৰ লগাব পাৰে সেইবোৰ ভালকৈ ধুনীয়াকৈ বান্ধি থ'ব যাতে একো খেলি মেলি নহয় সেইটো কিহেৰে বান্ধিব এটা টেপ দিব সেইটো মানে দেখি থকা টেপ স্পষ্টকৈ গতিকে সেইটো চেলো টেপ আৰু সেই টেপটো লগাব দিছে of a half inch wide in such a manner that the wires do not hang in the air so that the load of hanging wire does not impact the connecting switch of the BU and VVPAT যাতে এই ৱায়াৰসমূহ মানে উলমি নাথাকে সেইটো চোৱাৰ আপোনাৰ দায়িত্ব যদি উলমি থাকে BU আৰু VVPATক মানে প্ৰব্লেম কৰাব পাৰে next secure the rear compartment of the control unit by tying a thin wire and giving it a few twists or with the help of a twine thread and tying a knot do not seal it with wax তাৰপিছত ৰিয়াৰ কম্পাৰ্টমেণ্ট যিটো থাকে চিউৰ সেইটো ভালকৈ বান্ধি দিব ভালকৈ মানে খেলি মেলি নোহোৱাকৈ আৰু ঠিক কৰি দিব খালি চিল ৱেক্সৰ লগত চিল নকৰিবলৈ কৈছে তাৰপিছত কৈছে show to all the polling agents who are present at the polling station that the voting machine and VVPAT is clear and no vote is already recorded therein তাৰপিছত পুলিং এজেণ্টসকলক জনাব যে ভোটিং মেচিনটো অ'কে আছে VVPATটো ক্লিয়াৰ আছে কোনো ধৰণৰ আগতীয়াকৈ ভোট ইয়াত দিয়া হোৱা নাই সেইটো এনচিয়ৰ কৰাই ল'ব তাৰপিছত নেক্সট কণ্ডাক্ট এ মক পোল উইথ দ্য হেল্প অফ polling officers and contesting candidates/polling agents to record at least 50 votes comprising votes for each of candidate including nota তো এইটো কথাটো চাগে আপোনালোকৰ ট্ৰেইনিঙত বহুতবাৰ কৈছে ইয়াত কৈছে যে মিনিমাম 50 ভোট দিব লাগিব প্ৰতিটো কেণ্ডিডেটক ইনক্লুডিং নটা 50তকৈ বেছি হ'ব পাৰে 50তকৈ কম হ'লে নহ'ব আৰু যদি কোনো এটা পুলিং ষ্টেচনত মক পোল কৰা নহ'ল তাৰ মানে সেইটো পুলিং ষ্টেচনত ভোট গ্ৰহণ কৰা নহ'ল বুলি ধৰা যাব After mock poll ascertain the result in the CU count the VVPAT paper slips in the presence of the polling agents and confirm that the results tally for each candidate তাৰপিছত VVPATৰ পৰা যিটো পেপাৰ স্লিপটো ওলাব সেই পেপাৰ স্লিপটো আপোনাৰ CUত ৰেকৰ্ড হোৱা লগত মিলাই চাব যে মিলিছে নে নাই আৰু মেচিন খোলাৰ লগে লগে হাতটো পৰি যায় তাক এক্সট্ৰাকৈ থৈ দি তাৰপিছত
Clear the mock poll data in CU by pressing clear button and remove VVPAT paper slips from VVPAT drop box and show the empty drop box of VVPAT to the polling agents. তাৰপিছত CUত clear to টিপি গোটেই mock poll data to clear কৰি ল'ব আৰু যদি mock poll data to clear নকৰে তেতিয়াহ'লে ই কিন্তু ডাঙৰ বিপদ মাতিব কাৰণ বোলে ভোট হ'ল 400 আপোনাৰ অলৰেডি 50টা ভোট হৈ আছিলে mock poll clear নকৰাৰ কাৰণে 450 হ'ব হেতু যাতে নহয় তাৰ কাৰণে ক্লিয়াৰ কৰিবলৈ নাপাহৰিব হেতু আপোনালোকে পুলিং এজেন্টৰ আগত দেখাব যে ক্লিয়াৰ কৰিলো চাওক এতিয়া এমটিও কৰিলো ড্ৰপ বক্সটো seal the mock poll VVPAT paper slip তাৰ পিছত mock pollৰ যেটো VVPAT paper slip থাকিব তাক seal কৰক কিহত ব্ল্যাক এনভেলপত কলা খাম এটা পাব ষ্টাম্প মাৰি পিছফালে mock poll slip বুলি হেয়া ষ্টাম্প মাৰি ভৰাই দিব Seal the envelope with the seal and put your signature and a polling agents on envelope. Envelope আপোনাৰ signature মাৰক তাৰ পিছত তাত sealing কৰক আৰু আপোনাৰ distinguishing mark টো মাৰিব নেপাহৰিব polling agent সকলো তাত sign মাৰিবলৈ নেপাহৰিব Write the number and name of the polling station. Polling stationৰ নাম polling stationৰ নম্বৰ লিখিব number and name of assembly constituency নাম আৰু নম্বৰ লিখিব date of poll লিখিব and the words VVPAT paper slip of mock poll hetu envelope likhi dibo seal koribo with pink paper seal in such manner the opening box will require breaking of seal jate jete apuni he box tu mane khulibo besare tete seal tu khulak mane bhangi he etu khulibo pora jay etu koribo put your signature and of polling agents on the pink paper sealot polling agent or signature apunar signature rakhibo mane koribo and keep the envelope along with other document relating to election তাৰপিছত তাত জিজি ভৰাব লাগে হেতু ভৰাই দিব তাৰপিছত fix green paper seal in the frame or on the door of the inner compartment of result section of control unit তাৰপিছত CUৰ যেটো result section থাকিব তাত যাতে আপুনি green paper seal to লগাই হেতু কিন্তু মনত থব Close the door of the inner compartment of result section in such a way that the two open ends of the paper seal project outwards from the side of the inner compartment. তাৰপিছত কৈছে যেটো result section থাকিব হে result sectionৰ যেটো মুখনি থাকিব তাক এনেকুৱাকে বন্ধ কৰিব যাতে পিংক হে গ্ৰীন পেপাৰ সিলটো একোটা ড্যামেজ নহয় আৰু আগফালে যাতে উলাই থাকে তাৰপিছত কৈছে put your full signature on the green paper seal below the printed serial number put your full signature আপোনাৰ full signature মাৰিব কৈছে তাৰপিছত green paper sealটো মাৰিব দিছে আৰু হেতু printed serial numberটো note down কৰি লব obtain the signature of polling agent who are present at the polling station and are desirous of putting their signatures on the paper seal allow them to note the serial number of paper seal যেটো paper seal at কৈছে হেয়া আছে green paper seal গটকে green paper sealত polling agentor signature লৈ লব paper sealত আৰু তেওঁলোকক যাতে হে green paper sealer number হে numberটো যাতে নোট কৰিব দিয়ে হেতু আপুনি কৰিব ওকে তাৰ পিছত next seal the door of the inner compartment of the result section of control unit with special tag CUৰ যেটো special tag মানে হে special tag to কিন্তু result sectionত মাৰি দিব হেতু কিন্তু নেপাহৰিব inner compartment ভিতৰ থাকিব তাৰপিছত close the outer cover of result section of the control unit and seal it with an address tag and the self adhesive ends of the green paper seal protruding from the outer cover of the result section তাৰপিছত আপোনাৰ দায়িত্ব থাকিব যে এটা সিউট আপুনি সিল কৰক এড্ৰেছ ট্যাগেৰে আৰু এড্ৰেছ ট্যাগেৰে সিল কোনে এটা কথা মনত থব যে যেতিয়া হে ক্লোজ বুটামটো টেপিব ৰিজাল্টটো চাব তাত যদি একো খেলিমেলি নহয় allow the polling agents also to affix their seals on the outer cover of the result section of the control unit control unitor যেটো result section থাকিব তাত যেটো আপুনি স্পেশাল এড্ৰেছ ট্যাগ দিব তাতো যাতে polling agent সকলৰ signature থাকে হেতু সাবক কৰিব secure and seal the drop box of VVPAT with address tag তাৰপিছত VVPAT ৰ যেটো drop box হেতু বান্ধি পেলাব এড্ৰেছ ট্যাগেৰে আৰু হেতু seal কৰি পেলাব তাতো আপোনাৰ distinguishing mark মাৰিবলৈ নেপাহৰিব the interconnecting cable should be so routed that it does not obstruct the movement for voters inside the polling station and they don't tread or trip over it তাৰপিছত ইয়াত কৈছে হেতু একেটা কথাটো ৰিপিট কৰিছে যে যেটো VVPAT BUC ৰ যেটো
ৱায়াৰ থাকিব সেই ৱায়াৰটো যাতে ভালকৈ আপোনালোকে বান্ধি থয় লুকুৱাই থয় যাতে মানে খোজ কাঢ়োঁতে লাগি সেইটো যাতে খেলি মেলি নহয় তাৰপিছত কৈছে demonstrate to the polling agents present that the marked copy of the electoral roll does not contain any entries other than PB and EDC polling agent সকলকো আপোনালোকে দেখুৱাই দিব লাগিব যে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰল ৰোল যিটো আছে তাত PB আৰু EDCৰ বাহিৰে একো বস্তু মাৰ্ক কৰা হোৱা নাই আৰু কৈছে demonstrate also that the register of voters from 17A does not contain any entry beforehand তাৰপিছত 17A টো যে সম্পূৰ্ণ খালী আগতীয়াকৈ একো মানে কোনে ভোট দিলে লেখা হোৱা নাই সেইটো আপোনালোকে দেখাই দিব read out the declaration and sign it before the commencement of poll ভোট আৰম্ভ হোৱা আগত আপুনি এটা ফৰ্ম পাব ডিক্লেৰেশ্যন বুলি গতিকে ডিক্লেৰেশ্যন ফৰ্মটো ফিল আপ কৰিব commence the poll at the appointed hour positively before the first voters sign in form 17A register of voters the polling officers one shall check with the presiding officer and record in ink in form 17A that total in the control unit has been checked and found to be 0 তাৰপিছত actual ভোট আৰম্ভ হোৱাৰ আগত প্ৰিচাইডিং অফিচাৰ ফাৰ্ষ্ট পুলিঙে মিলি টোটেল বটনটো টিপিব আৰু টোটেল বটনটো টিপি এইটো এনচিয়ৰ কৰিব যে তাত মক পোল ডাটাটো ক্লিয়াৰ হ'ল আৰু এতিয়া তাত ভোট 0 আৰু সেই বস্তুটোকে আপোনালোকে লিখিব লাগিব 17 যে 17 যিটো থাকিব ডাঙৰ ফৰ্ম ৰেজিষ্টাৰ অফ ভোটাৰ্ছ তাত লিখিব টোটেল ইন দ্য কণ্ট্ৰল ইউনিট হেজ বিন চেক এণ্ড ফাউণ্ড টু বি 0 বুলি লিখিব তাৰপিছত কৈছে warn everyone who is present at the polling station to maintain absolute secrecy of voting by reading out aloud section 128 of the Representation of the People Act 1951 তাৰপিছত Representation of the People Act 1951 or section 128 কোৱা আছে যে কোনো কাৰণতেই সিক্ৰেসি অফ ভোটিংটো নষ্ট কৰা নাযায় যাতে কালে ভোট দিছে হেতু যাতে ক্লিয়াৰ মানে নকৰে হেতু সম্পূৰ্ণ নিজা ব্যক্তিগত কথা জনে ভোট দিব আহে হেতু সকলোকে চিঞৰি পঢ়ি শুনাই দিব allow only one polling agent of a contesting candidate inside the polling station at any given time আৰু এক সময়ত এজন polling agent এটা polling station সোমাব পাৰিব আৰু যদি বাহিৰলৈ যাব পাৰে মানে বিচাৰে তেতিয়া ৰিলিভিং এজেন্ট আহিব পাৰে ensure free and fair poll আৰু free আৰু fair poll যাতে হয় হেতু আপুনি চাব so due courtesy and regard to the observer appointed by the commission and furnish all the information required by him so the same courtesy and regard to the micro observer present at your polling station আপোনাৰ polling station হয়তো observer appoint কৰিব পাৰে কমিশনে আৰু micro observer কৰিব পাৰে তেওঁলোকে যিটো বিচাৰে হেতু দিব তেওঁলোকৰ লগত ভাল বিহেভিয়াৰ কৰিব Canvassing within 100 meters of the polling station is an offense. তো 100 মিটাৰ ভিতৰত যদি কোনোবাই canvassing কৰি থাকে আমুকক ভোট দিয়ক তামুকক ভোট দিয়ক তেতিয়া হেতু আপুনি বন্ধ কৰক Use of mobile phone within the polling station is prohibited. Polling stationer ভিতৰত mobile phone একেবাৰে allow নহয়. You as presiding officer or your first polling officer can use it only for sending reports through SMS WhatsApp. আৰু আপুনি presiding officer হিচাপে আৰু ফাৰ্ষ্ট পোলিং অফিচাৰ হিচাপে মাত্ৰ SMS হে দিব পাৰিব বা WhatsApp যোগেহে কথাটো জনাব পাৰিব Smoking inside polling station is strictly prohibited. Polling stationer ভিতৰত কোনো কাৰণতে কোনেও যাতে সিগাৰেট বা বিড়ি নাখায় হেতু সৰা আপোনাৰ দায়িত্ব Do not give any special treatment to any VIP or celebrity coming to cast vote. যদি কোনো এজন celebrity ভোট দিবলৈ আহে কোনো VIP very important person যদি ভোট দিবলৈ আহে তেওঁক যাতে আপুনি কোনো কাৰণতে স্পেশাল ট্ৰিটমেন্ট নিদি আহক ভোট দিব আহক আপোনাৰ বহুত ডাঙৰ ফ্যান তেনে কথা যাতে আপুনি নকয় সেলফি তোলা যাতে নেলাগে তাৰপিছত কৈছে the duties of polling officers where there are one presiding officer and 3 polling officers are as under yet first polling officer second third or বিষয়ত কৈছে যে তেওঁলোকৰ কি দায়িত্ব হ'ব the first polling officer will have the marked copy of the electoral roll and will be responsible for identifying the elector first polling or দায়িত্ব হ'ব যে তেওঁ মানে ভোটাৰ সকলক আইডেন্টিফাই কৰে ইলেক্টৰ সকলক আৰু তেওঁৰ হাতত মাৰ্ক কপি অফ ইলেক্টৰ ৰোল থাকিব the printing and clerical mistakes on the roll will be overlooked by him আৰু কেতিয়াবা তাত প্ৰিন্টিং মিস্টেক হৈ যাব পাৰে ক্লেৰিক্যাল মিস্টেক হৈ যাব পাৰে ইলেক্ট্ৰল ৰোলত হেয়া তেওঁ
মানে নেদেখা ভাও জৰিব মানে আৰু তেওঁ এটো ওভাৰলুক কৰিব The second polling officer will have the indelible ink and register of voters with him আৰু second polling officer হাতত indelible ink আৰু register of voters to থাকিব He will apply indelible ink on the index finger of the elector enter the serial number of the elector on the register of voters in column 2 of the register and write down the name of the identification document তাৰ পিছত second polling officer 17A সেই আইডেন্টিফাই কৰা ইলেক্টৰ জনৰ ডিটেইলছ তাত লিখিব আৰু তেওঁ চিয়াহি লগাই দিব আৰু কৈছে of the register and write down নাম সামহেটো লিখিব he will then obtain the signature/thumb impression of the voter before issuing the voter slip to the elector আৰু তেওঁ voter slip to দিয়া আগত তেওঁৰ হে elector বা voter জনৰ thumb impression বা signature লব the third polling officer will be in charge of the control unit আৰু third polling officer দায়িত্ব হ'ব তেওঁ যাতে CU to তেওঁৰ নিজৰ হাতত থয় মানে লগত থয় যাতে তেওঁ ballot issue কৰিব পাৰে he will take the voter slip from the elector আৰু তেওঁ যাতে voter slip to লব পাৰে elector পৰা হেতু চাব check the indelible ink mark on his left hand index finger আৰু left hand index finger যেটো থাকিব voter জনৰ নাথাকিলেও কেছ নাই কোড দিব লাগে আপোনালোকে ট্ৰেইনিঙত লৈছে গতিকে এটো চেক কৰি indelible mark to আছে না চাব আৰু তাৰ পিছত and finally press the ballot unit তাৰ পিছত finally ballot unit to press কৰিব আৰু যেটো সিউত থাকে আৰু তাৰ পিছত আপোনালোকে ভোট দিব যাওক আপুনি ভোট দিব যাওক বুলি জনাই দিব আৰু তেওঁ গৈ পিনে ভোট দিবগে Next, duties of polling officers at simultaneous election. গতিকে simultaneous যদি election হয় তেতিয়া কিন্তু অলপ কথাবোৰ বেলেগ হৈ যায় মই হেতু ইয়াত ক'বলৈ চেষ্টা কৰিম when the polling party consists of one presiding officer and 5 polling officers simultaneous বা একেলগে যদি election হয় তো তেতিয়া এজন প্ৰিসাইডিং অফিচাৰ থাকিব আৰু লগত 5 জন পোলিং অফিচাৰ থাকিব তেতিয়া ফাৰ্স্ট পোলিংৰ দায়িত্ব হ'ব the first polling officer will be responsible for identifying the electors and will be in charge of mark copy of the electoral roll তো তেওঁ একেই আইডেন্টিফাই কৰিব ইলেক্টৰক আৰু তেওঁ মাৰ্ক কপি যেটো ইলেক্টৰ roll থাকিব তাৰ তেওঁ ইনচাৰ্জ হ'ব the second polling officer will be in charge of the indelible ink and register of voters or second polling register of voters আৰু indelible ink or interest থাকিব third polling officer will be in charge of the voter slip third polling officer voter slip or দায়িত্ব থাকিব the fourth polling officer will be in charge of the control unit for Lok Sabha আৰু fourth polling officer in charge of থাকিব CU এটা CU যেটো লোকসভাৰ কাৰণে হয় the fifth polling officer will be in charge of the CU for state assembly election আৰু fifth polling officer CU in charge of থাকিব হেয়া in charge হ'ব assembly election বা বিধান সভাৰ বাবে allow the electors to record their votes exactly in the same order in which they have been entered in the register of voters আৰু জি ধৰণে 17A ভোটাৰ সকলৰ নাম মেনশন কৰা হৈছে আপুনি ভৰাইছে হেতু মতে তেওঁলোকক ভোট দিবলৈ দিব এনেকুৱা নহয় যে এটা নামটো লিখালে পিছত আহি ভোট দিব হেতু নহব do not allow them to vote unless they have signed/affixed their thumb impression on the register of voters আৰু যেতিয়ালৈকে তেওঁলোকে সাইন নকৰে thumb impression to নিদিয়ে তেতিয়ালৈকে তেওঁলোকক ভোট দিবলৈ নিদিব Do not entertain any challenge to the identity of an elector unless the challenger pays challenge fee of 2 rupees in case. যেতিয়ালৈকে polling agent সকলে বা কোনো এজন challenger polling agent থাকিব তো polling agent যেতিয়ালৈকে কোনো এজন ব্যক্তিৰ আইডেন্টিটিটো যদি চ্যালেঞ্জ কৰিব বিচাৰে তো তেওঁ যেতিয়ালৈকে 2 টকা কেছত নিদিয়ে তেতিয়ালৈকে আপুনি কিন্তু তেওঁৰ চ্যালেঞ্জটো গ্ৰহণ নকৰিব মেইনটেইন ৰেকৰ্ড অফ such challenge votes in form 14 আৰু form 14ত তেওঁ যদি পইচা দিলে তেতিয়া হে ৰেকৰ্ডটো তাত ভৰাবলৈ নেপাহৰিব if the challenge is established আৰু যদি চ্যালেঞ্জটো সাকসেস হয় hand over the person to the police with a complaint in writing তেতিয়া পুলিচক জনাই দিয়ক যে মানে এনেকৈ চ্যালেঞ্জ কৰিছিল এই ব্যক্তিজন এই অঞ্চলৰ ভোটাৰ নহয় আৰু তেওঁ লগালক তেওঁ পুলিচক গটাই দিয়ক আৰু কমপ্লেইন এটা লিখি দিয়ক আৰু যদি ফলছ হয় তেতিয়ালে যাওক আপুনি ভোট দিয়ক বুলি আপুনি ক'ব পাৰে In the cases of blind and infirm electors, obtain the required declaration from the companion of such blind and infirm electors. Also maintain a record of such voters in Form 14A. তাৰপিছত যদি blind and infirm elector আহে তেতিয়া তেওঁলোকৰ যেটো declaration form থাকে
সেই কম্পেনিয়ন অফ ছাচ ব্লাইণ্ড এণ্ড ইনফৰ্ম ইলেক্টৰ সেইটো মেইনটেইন কৰিব আৰু তাৰ বিষয়ে ফৰ্ম 14A টো ভৰাব ইফ ইউ কনচিডাৰ এন ইলেক্টৰ টু বি মাছ বিল' দ্য ভোটিং এজ দেট ইজ 18 years but are otherwise satisfied about his identity obtain a declaration from his about his age do not question his eligibility যদি আপুনি দেখে যে কোনো এজন ব্যক্তি ভোটিং এজ যেন নাই লগা কিন্তু মানে তেওঁ কিন্তু ইস্যু কৰা হৈছে ভোটাৰ কাৰ্ড সেইটো ক্ষেত্ৰত তেওঁ হয়তো আপুনি হয়তো তেওঁৰ ডিক্লেৰেশ্যন ল'ব পাৰে যে মানে তোমাৰ বয়স আপোনাৰ বয়স মানে তোমাৰে ক'ব লাগিব সৰু যেতিয়া তোমাৰ বয়সটো বহুত সৰু যেন লাগিছে গতিকে তুমি ডিক্লেৰেশ্যন এটা দিয়া কিন্তু মানে আপুনি ভোট দিব পাৰিব বুলি ক'ব Do not force or compel an elector to vote if he decides not to vote after his particulars have been noted in the register of voters. Make an entry to that effect in the remarks column against the entry relating to that elector in the register. তাৰপিছত কোনো এজন ভোটাৰে ক'ব পাৰে যে মই ভোট নিদিওঁ মোৰ মন নাই মোৰ গা বেয়া তেনেকৈ ক'ব পাৰে আৰু তেওঁ কেতিয়াও ফ'ৰ্চ নকৰিব আৰু তেওঁক সেই ৰিমাৰ্কছত লিখি দিব যে ৰিফিউজ টু ভোট বুলি তাৰপিছত লিখিব ডু নট তাৰপিছত নেক্সট কৈছে ডু নট চেঞ্জ any serial number in column 1 of register because of any elector who decides not to vote আৰু যদি কোনো এজন ভোটাৰে ভোট দিবলৈ অমান্তি হ'ল তাৰ বাবে কিন্তু আপুনি কলমটো চেঞ্জ নকৰিব allow an elector to vote only by means of tendered ballot paper if he turns up at the polling station after someone else has already voted in his name and you are satisfied about his identity do not allow him to record his vote in the voting machine আৰু যদি কোনো এজন ব্যক্তি আহে ভোটিং ষ্টেচনলৈ আৰু তেওঁ দেখে যে তেওঁৰ নামত কোনোবাই অলৰেডি ভোট দি গ'ল তেতিয়া তেওঁ ক'ব পাৰে যে নাই মই মেচিনতে দিম নহ'লে নিদিওঁ তেওঁ আপুনি জনাব যে নহয় আপুনি ভোটটো দিবলৈ পাব খালি আপুনি টেণ্ডাৰ্ড বেলট পেপাৰতহে পাৰিব বেলট পেপাৰত পাৰিব তাৰপিছত যদি তেওঁ নেমানে মই মেচিনতে কৰিম গতিকে সেয়া তেওঁক ভোট দিবলৈ দিয়া তেতিয়াহ'লে নাযাব আৰু কিন্তু তেওঁ টেণ্ডাৰ্ড বেলট পেপাৰত পাৰিব ঠিক আছে Maintain a record of such elector to whom tendered ballot papers have been issued. Such records shall be maintained in Form 17B. Keep the tendered ballot papers and list in Form 17B in separate cover. তাৰপিছত কৈছে টেণ্ডাৰ্ড বেলট পেপাৰ যাক যাক দিয়া হৈছে তাৰ এটা ৰেকৰ্ড তাৰ এটা ফৰ্ম থাকিব সেইটো মেইনটেইন কৰিব আৰু 17B সেইটো থ'ব আৰু ছেপাৰেট কভাৰ পাব সেই তাত ভৰাই দিব Do not allow an elector to vote if he refuses to follow the prescribed voting procedure to maintain secrecy of voting after being warned by you. তো কোনো এজন ভোটাৰকেই তেওঁ যাতে secrecy of voting যাতে ভায়োলেট নকৰে সেইটো জনাই দিব আৰু যদি কোনোবাই কৰে যে মই ইয়াক ভোট দিম তোক মই নিদিওঁ আমুকক নিদিওঁ তামুকক নিদিওঁ আৰু তেওঁ যদি চিগাৰেট বিড়ি খাই থাকে তাত তেতিয়া কিন্তু তেওঁ আপুনি ভোট দিয়াৰ পৰা বঞ্চিত কৰিব পাৰে Make an entry to that effect in the remarks column against the entry relating to him in the register of voters. Do not change any serial number in column 1 of that register because of such elector. আৰু যদি তেনেকুৱা elector আহে তেতিয়া সেই remarks column লিখি দিব not allowed to vote. In order to ensure that all the electors who are standing in queue at the hour appointed for closing the poll are able to cast their vote, distribute serially number slips duly signed by you to all electors standing in queue a few minutes before closing our poll, starting the operation from the end of the queue. তাৰপিছত কিউ স্লিপটো বনোৱাৰ আপোনাৰ দায়িত্ব গতিকে কিউ স্লিপটো বনাই থ'ব আৰু যদি পৰাপক্ষত মানে যদি প্ৰয়োজন হয় তেতিয়াহ'লে কিউ স্লিপটো ডিষ্ট্ৰিবিউট কৰি দিব যাতে মানুহবোৰে ভোট দিব পায় কিন্তু যদি এলটেড টাইমৰ পিছত যদি কোনো ব্যক্তি আহিছে তেওঁৰ হাতত যদি কিউ স্লিপ নাই তেতিয়া তেওঁক ভোট দিবলৈ নিদিব Allow all persons to whom such slips have been issued to vote even if the poll has to be continued for some time beyond the appointed closing hour. আৰু এনেকুৱা হ'ব পাৰে মানুহ 200 জন আছিল ভোট দিব নাই পোৱা কিন্তু এলটেড টাইম পাৰ হৈ গ'ল 2 ঘণ্টা বেছি হৈ গ'ল তেতিয়াও কিন্তু একো প্ৰব্লেম নাই আপুনি ভোট দিয়াব পাৰে তেওঁলোকক Press total button to tally with the numbers of votes in Form 17A register of voters and note down the number of votes recorded in the control unit. তাৰপিছত টোটেল বাটনটো টিপিব আৰু লগত 17A লগত মিলাই চাব যে দুটা মিলিছে নে নাই ফৰ্মেলি এনাউন্স দ্য ক্লোজ অফ পোল আফটাৰ দ্য লাষ্ট ইলেক্টৰ ইজ ভোটেড আৰু যেতিয়া লাষ্ট ইলেক্টৰ জনে ভোট দিলে জনাই দিব যে এতিয়া আৰু ভোট ক্লোজ কৰিলোঁ Close the voting machine by removing the rubber cap covering the close button and pressing the close button on the control unit. Replace the rubber cap over the close button and after it has been so pressed. তাৰপিছত কৈছে
প্ৰিচাইডিং অফিচাৰ যিহেতু ৰিপৰ্ট থাকে পাৰ্ট 3 সেইটো ফিল আপ কৰিব ক্লোজ বাটনটো টিপি পিনি আৰু যিটো কৰিব লাগে সেইটো কৰিব আফটাৰ দ্য ক্লোজ অফ দ্য পোল পুট দ্য পাৱাৰ ছুইচ অফ তাৰ পিছত চিউৰ ছুইচটো অফ কৰি দিব ক্লোজ কৰাৰ পিছত সব ভিভিপেট কণ্ট্ৰল ইউনিট ডিছকানেক্ট কৰি পেলাব Presiding officer will remove power pack battery from VVPAT in the presence of polling agent. Polling agent or সন্মুখতে presiding officer VVPAT or battery to খুলিব. Only after removal of power pack VVPAT to খোলা পিছতহে আপুনি carrying case ত seal কৰিব নহলে seal কৰি দিলে আকৌ পিছত তাত খুলিব লগা হ'ব আকৌ এটা মাহাকাল হ'ব. Seal the carrying case of VVPAT in the presence of polling agent ECI instruction dated 9 April 2019. Instruction on use of power pack battery in VVPAT regarding keep the control unit VVPAT and ballot unit in their respective carrying cases আৰু সকলো নিজৰ বাকচত ভৰাই দিব মেচিন গিটা seal the carrying cases on both ends by firmly addressing text to each carrying cases আৰু গুটেই carrying caseত য'ত address টা খুৱাব লাগে হেতু খুৱাই seal মাৰি দিব prepare the account of votes recorded in form 17C form 17C to এতিয়া fill up কৰক কিমানটা ভোট register হৰ কিমান মেল কিমান ফিমেল সকলো তা লিখিব লাগিব give the attested copies of the account of votes recorded to each of the contesting candidates slash polling agents make declaration to that effect in their prescribed declaration form তাৰ পিছত আপুনি polling agent সকলক candidate 17C to দি দিব allow all contesting candidates slash polling agents who are present at the polling station and willing to do so affix their seal on this carrying cases আৰু যদি EVM or carrying case যদি polling agent সকলে sign মাৰিব বিচাৰিছে কিবা কিবি কৰিব বিচাৰিছে seal til তেতিয়ালে দি দিব seal all election papers and materials in separate packet আৰু যিমান election paper থাকিব material থাকিব separate packetত seal কৰি দিয়ক affix your seal on the cover containing আপোনাৰ seal to fix কৰিব ক'ত mark copy of electoral roll of register of voters of voter slip of use standard ballot paper and list in form 17 bit আৰু unused standard ballot papers of allow all contesting candidates slash polling agents to fix their seals on this cover also if they so desire আৰু যদি contesting candidate বা polling agent যদি এই cover পুৰা যদি seal মাৰিব বিচাৰিছে sign কৰিব বিচাৰিছে তো তেওঁলোকে হেতু দি দিব Keep all packets of election papers and materials in the respective packets referred to chapter 7 for packing of material to kenekoi paper bhur mane pack koribo material bhur hetu 7 in chapter 7 or likha ase gotike hetu ebar pohilok dise aru tar karone moi bahut video to banai thosu You shall not be relieved of duty unless you submit all the election related papers and material at the receipt center আৰু যেতিয়ালৈকে আপুনি যিমান ইলেকশ্যন সম্বন্ধীয় বস্তু কাগজ পত্ৰ আছে আপুনি জমা নিদিয়ে তেতিয়ালৈকে কিন্তু আপোনাক ৰিলিফ নিদিয়ে কোনো এজনকো নিদিয়ে Deliver the voting machine with VVPAT and all other election material at the collection center promptly after the poll without any delay আৰু লগালগ যিমান সোনকালে পাৰে VVPAT to election material to collection center জমা দিব বহুতটো হোৱাৰ পিছত In order to keep complete and accurate account of events at the polling station, maintain the presiding officer's diary properly in all respect, complete the entries therein as and when any event take place and not at the end of poll. তাৰপিছত presiding officer diary to হেতু মেইনটেইন কৰি থাকিব তাত যেটো বস্তু বিচাৰিছে হেতু ভৰাই থাকিব if open violence or riot takes place at the polling station adjourn the poll report the full facts to the returning officer forthwith আৰু যদি polling stationত কিবা মাৰপিট হৈছে riot হৈছে violence হৈছে লগালগ ভোটটো বন্ধ কৰক আৰু সকলো কথা ৰিটাৰ্নিং অফিচাৰক লগালগ জনাই দিয়ক if there is a booth capturing or any voting machine or election material like register of voters marked copy of the electoral roll taken away in unauthorized way from your custody or damaged or tampered with close the poll report the full facts to the returning officer forthwith আৰু যদি register of voters to যদি কোনোবাই লৈ যায় ফালি দিয়ে চুৰ কৰে মাৰ্ক কপি যদি হেতু কৰে আপোনাৰ পৰা নহলে পানী ঢালি দিলে বলে জ্বলাই দিলে তেনে কইলে লগালগ ৰিটাৰ্নিং অফিচাৰক কথাটো জনাই দিব হেগিটা মূল কথা তাৰ পিছত আৰু বৰ বিশেষ ক'ব লগা নাই এইগিটাই মূল কথা ইয়াত আৰু এটা কথা কৈছে ৰিপ্লেসমেন্ট অফ ইভিএম এণ্ড ভিভিপেট আৰু যদি ইভিএম বেয়া হয় তেতে কি কৰিব বা ভিভিপেট বেয়া হলে কি কৰিব if any of the units found defective before start of the actual poll only the defective units will be placed and mock poll will be completed with the new units
Part 4 of the presiding officer's report will be prepared and given to SO. SO মানে হৈছে sector officer. ইয়াত কৈছে যদি actual poll আৰম্ভ হোৱাৰ আগত বোলে mock poll চলি থাকোঁতে যদি কিবা মেচিন বেয়া হয় তেতিয়া যিটো বেয়া হৈছে সেইটোৱে আপোনালোকে চেঞ্জ কৰিলে হ'ব আৰু সেইটো presiding officer ৰিপৰ্টত লিখি দিব. Part 1 of the presiding officer's report will be prepared after every mock poll. Mock pollৰ পিছত presiding officer reporter first part to লিখিব prepare কৰিব. If CU power pack is changed during actual poll, part 2 of the presiding officer's report will be prepared. No mock poll is required in this case. আৰু যদি CU বোলে ব্যাটাৰী কম হৈ গ'ল ব্যাটাৰী বেয়া হৈ গ'ল তেতিয়া presiding officer reporter part 2 to fill up কৰিব তাৰ বাবে কোনো ধৰণৰ mock poll কৰিব লগা নহয়. If VVPAT or VVPAT and power pack is found defective during actual poll, only the VVPAT or the VVPAT power pack will be changed. No mock poll is required in this case. Part 5 of the presiding officer's report will be prepared and given to SO. আৰু যদি বোলে VVPAT বেয়া হয় তেতিয়া actual pollৰ টাইমত তেতিয়াহ'লে অকল VVPATটো চেঞ্জ কৰক আৰু presiding officer ৰিপৰ্টটো প্ৰস্তুত কৰক sector officerক দি দিয়ক যেটো part 5ত আছে. If BU or CU is found defective during actual poll, complete setup BU plus CU plus VVPAT will be changed. আৰু যদি actual pollৰ টাইমত বোলে BU বা CU বেয়া গ'ল তেতিয়াহ'লে BU চেঞ্জ হ'ব CU চেঞ্জ হ'ব VVPAT গোটেই তিনিটা বস্তু নতুনকৈ আহিব আৰু তেনে ক্ষেত্ৰত mock poll by casting one vote to all candidates including nota will be done. আৰু তেতিয়া নতুন মেচিনেৰে পুনৰ আপুনি mock poll কৰিব লাগিব খালি প্ৰত্যেক ক্যান্ডিডেটক অকল এটা ভোট দিলে হ'ব ইনক্লুডিং nota. তাৰপিছত part 1 and part 5 of the presiding officer report will be prepared and part 5 will be given to SO. আৰু তাৰপিছত part 1 আৰু part 5 যেটো presiding officer report থাকে হেতু আপুনি প্ৰস্তুত কৰিব তাৰপিছত part 5 টো সিঙি বা ফালি sector officerক দি দিব. এই গিটাই মূল কথা তো আশা কৰো আপোনালোকে এই ভিডিওৰ পৰা বহুতখিনি কথা শিকিলে. ইয়াত মানে এই যেটো ভিডিওটো বনাইছো তাৰ মূল কাৰণটো হৈছে ইয়াত যেটো মই পালো চেপ্টাৰ 9 তাত লিখা আছে যে actionable points for presiding officer/polling officer at a glance তো মানে গোটেই মেইন কামৰ যেটো সামাৰি ইয়াত হেতু দি থৈছে presiding officerৰ ডায়েৰী হেণ্ডবুকৰ মতে. ধন্যবাদ. দৰ্শক এই ভিডিওটিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিৰ লগত জড়িত কিছুমান অতিকৈ গুৰুত্বপূৰ্ণ কথা. এই গুৰুত্বপূৰ্ণ কথাসমূহৰ বিষয়ে মই অলৰেডি পুংখানুপুংখকৈ বিভিন্ন ভিডিও বনাইছো কিন্তু এই ভিডিওটি হ'ব লাষ্ট মিনিট ৰিভিজন. যিবোৰ কথা মই অলৰেডি বিভিন্ন ভিডিওবোৰৰ দ্বাৰা কৈছো সেই কথাসমূহৰ সাৰাংশ বুলি ক'লেও বেয়া নহ'ব. সম্পূৰ্ণ ভিডিও গিটাৰ কথাটোক মই এটা ভিডিওত শৰ্টকাটো ক'ব নোৱাৰো কিন্তু মেইন পইণ্ট যিবোৰ কথা আমি প্ৰায় পাহৰি থাকিব পাৰো সৰু কথা হোৱাৰ বাবে আৰু সৰু কিন্তু যিবোৰে মানে গোটেই ইলেকশ্যন প্ৰসেছটোকে খেলিমেলি কৰি দিব পাৰে সেইবোৰ কথা জনাবলৈ চেষ্টা কৰিম যাতে সেই সৰু ভুলবোৰৰ দ্বাৰা আমাৰ একো প্ৰবলেম নহয়. নম্বৰ 1 টো হৈছে আপোনাৰ যিমানবোৰ ফৰ্ম থাকিব এজ এ প্ৰিসাইডিং অফিচাৰ আৰু লগত ফাৰ্ষ্ট পুলিঙৰো সাইন থাকে খুব কম থাকে ফাৰ্ষ্ট পুলিঙৰ সেকেন্ড পুলিঙৰ থাৰ্ড পুলিঙৰ সাইন থাকে. বহুতে নাই বুলি ভাবে যে মোৰ থাৰ্ড পুলিঙৰ দায়িত্ব অকল বেলট টিপা আৰু চিয়াহি লগোৱা বুলি ভাবে কিন্তু সেইটো কথা শুদ্ধ নহয়. মক পল সাৰ্টিফিকেটত তেওঁৰ কিন্তু সহি থাকে. আৰু এতিয়া মেইন কথাটো হৈছে আমাৰ প্ৰিসাইডিং অফিচাৰৰ যিমানবোৰ কাগজ থাকিব যিমানবোৰ ফৰ্ম থাকিব যিবোৰ ব্যৱহাৰ হ'ব আৰু কিছুমান আনইউজ ফৰ্মতো আমি ফৰ্ম ফিল আপ কৰিব লাগে. যিমানবোৰ ইউজ হ'ব আৰু যিমানবোৰ আনইউজ হ'ব সেইটো ভালকৈ চাই ল'ব ইউজ হোৱাবোৰটো সাইন কৰিবই লাগিব তাৰ কোনো বেলেগ অপচন নাই. আৰু সাইন কৰোঁতে কেতিয়াও ডিষ্টিংগুইছিং মাৰ্কটো মাৰিবলৈ কিন্তু নেপাহৰিব. ডিষ্টিংগুইছিং মাৰ্ক মাৰক বুলি তাত লিখা নাথাকে বাট একৰ্ডিং টু দ্য ট্ৰেইনিং ইনষ্ট্ৰাকশ্যন আপোনালোকে সেইটো মাৰিবই লাগিব বেলেগ ৰাস্তা নাই. তেতিয়াহে গম পোৱা যাব যে আপুনি সেই পুলিং ষ্টেচনৰে প্ৰিসাইডিং হয় কাৰণ তাত সেই ডিষ্টিংগুইছিং মাৰ্কত LAC তলত চাগে থাকে আৰু ওপৰত থাকে পুলিং ষ্টেচন নাম্বাৰটো থাকে আৰু সেইটো হৈছে মোষ্ট অথেন্টিক এটা মাৰ্ক. তাৰ বাহিৰে এনভলপ বহুত কেইটা পাব এনভলপ চাগে more than 50 এনভলপ পাব আৰু তাৰে ভিতৰত চাগে বহুত এনে এনভলপ থাকিব যিবোৰ ইউজ কৰা নাযায়. ইউজ কৰা যাওক নাযাওক
প্ৰতিটো এনভলপত ইনক্লুডিং মাষ্টাৰ কপি এনভলপ প্ৰতিটো এনভলপতেই আপোনাৰ নাম আপোনাৰ ছিগনেচাৰ নামটো কিছুমানত খোজে চবত নামটো নোখোজে আপোনাৰ ছিগনেচাৰ আৰু ডিষ্টিংগুইছিং মাৰ্ক কিন্তু মাৰিবলৈ নেপাহৰিব নহ'লে জমা লওঁতে যদি যিসকল ব্যক্তিয়ে জমা লয় তেওঁলোকে যদি দেখে তেতিয়াহ'লে আপোনাক ঘূৰাই দিব আৰু ক'ব যে ইয়াত মাৰি দিয়ক চাইন মাৰক আৰু ইয়াত ডিষ্টিংগুইছিং মাৰ্ক মাৰক তেনেকৈ মানে য'তে আপুনি চাইন কৰিব তাতে সেইটো মাৰিব এনভলপ এনে বহুত থাকে য'ত মানে চাইন কৰিব লাগে বুলি নাথাকে কিন্তু য'ত তাতো আপোনাৰ চাইন থাকে মানে আপুনি তাতো চাইন মাৰিব লাগে চাইন ডিষ্টিংগুইছিং মাৰ্ক সেইটো একেবাৰে নেপাহৰিব সেইটো মানে মষ্ট ইম্পৰ্টেণ্ট হয় তাৰ বাহিৰে এনে বহুত খালী এনভলপ পাব খালী এনভলপসমূহ মানে পিছত বোলে কিবা ফৰ্ম থাকি গ'ল সেই ফৰ্মৰ বাবে নিৰ্দিষ্ট কোনো ধৰণৰ স্পেচিয়েল এনভলপ দিয়া হোৱা নাই তেতিয়া আপুনি সেই 5টা নে 10টা খালী দিয়ে এনভলপ সেই এনভলপত যিটো ফৰ্ম হয় সেই ফৰ্মৰ নাম তাত লিখি দিব পাৰে আৰু তাৰ বাবে 2টা নহ'লে 3টা বা তাতকৈ বেছি খালী এনভলপতো নিজৰ ছিগনেচাৰ প্ৰিচাইডিং অফিচাৰৰ ডিষ্টিংগুইছিং মাৰ্কটো মাৰিবলৈ কিন্তু কোনো পধ্যেই নেপাহৰিব এইটো মষ্ট ইম্পৰ্টেণ্ট হয় আৰু এই সম্পূৰ্ণ কাম আপুনি আগদিনাখন কৰি থ'ব ৰাতি কৰি থ'ব শোৱাৰ আগত সেইটো কিন্তু নাপাহৰিবই মৰ্ণিঙৰ কাৰণে থৈ নিদিব মৰ্ণিং আপোনাৰ বহুত কাম থাকিব পাৰে আৰু নাথাকিলেও ভোটিং প্ৰচেছটো চোৱাৰ দায়িত্বটো আপুনিয়ে কাৰণ ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং তেওঁলোক নিজৰ কামত ডুবি থাকিব তাৰপিছত আহিল অবটেইন দ্য ছিগনেচাৰ অফ দ্য পুলিং এজেণ্টসকলৰ ছিগনেচাৰ বিভিন্ন ফৰ্মত থাকে এনভলপত নাথাকে তেওঁলোকৰ ছিগনেচাৰ থাকে ফৰ্মবোৰত তেওঁলোকৰ যিটো পুলিং পাছ মানে পুলিং এজেণ্ট পাছ ইছ্যুত এটা ফৰ্ম পাব তাত থাকিব আৰু মক পল চাৰ্টিফিকেটতো থাকিবই 17 চিট থাকিব ডিক্লেৰেশ্যনত থাকিব আফটাৰ দ্য পল বিফ'ৰ দ্য পল ডিউৰিং দ্য পল এনেকুৱা কিবা এটা পাব ফৰ্ম সেইটো তাতে গম পাই যাব আৰু 17C বহুতকেইটা থাকিব কিন্তু 17C বোলে অকল আপুনি এটা কপি বনাই থৈছে নহ'ব মই বহুতবাৰ ভিডিঅ'বোৰত কৈছোঁ 17C যদি 10টা ফৰ্ম দিছে আপুনি 8টা বনাই থোৱাটো আপোনাৰ দায়িত্ব আৰু প্ৰতি 8টাতেই মানে আমাৰ পুলিং এজেণ্টসকলৰ ছিগনেচাৰ লাগিব সেইটো কিন্তু কৰিবলৈ নাপাহৰিব আৰু সেইটো কৰি থ'লে চিন্তা নাই আৰু আপোনাৰ ঠিক আছে তাৰপিছত কণ্ডাক্ট এ কম্প্ৰিহেনচিভ CRC তো CRC কৰিবলৈ কিন্তু নাপাহৰিব CRC মানেতো গম পায় আৰু ক্ল'জ ৰিজাল্ট আৰু ক্লিয়াৰ এই CRC প্ৰচেছটো মক পল হোৱাৰ লগে লগে কৰিব মক পলটো 5:30 আৰম্ভ কৰিবই 5টাত কৰিলেও একো কথা নাই 5টাত কিন্তু পুলিং এজেণ্টসকলক আহিব দিবই পুলিং এজেণ্ট আহি যদি যায় তেতিয়া একোৱেই চিন্তা নাই 5টাৰ পৰা আপোনালোকে কৰি দিব পাৰে আৰু খুব বেছি আধা ঘণ্টাহে লাগে প্ৰচেছটো কেতিয়াবা হয়তো অলপ দেৰি লাগিব পাৰে কিন্তু তাতকৈ বেছি নালাগে কিন্তু আপুনি যদি দেৰিকৈ ষ্টাৰ্ট কৰে 6:30 ষ্টাৰ্ট কৰিলেতো আপোনাৰ 7টাত চোন একচুৱেল পল আৰম্ভই হ'ব সেইকাৰণে দেৰি একদম নকৰিব তেওঁলোকৰ ফোন নম্বৰ লৈ থ'ব আগতীয়াকৈ তেওঁলোকক ফোন কৰি মাতি থাকিব আৰু সদায় পুলিং এজেণ্টৰ লগত এটা কৰ্ডিয়েল ৰিলেশ্যন এটা থ'ব তেওঁলোকক দমন কৰিব নোৱাৰে আপোনালোকে দমন কৰিবলৈ চেষ্টাও নকৰিব কাৰণ তেওঁলোক হৈছে ইলেকশ্যনৰ মানে পাৰ্টিবোৰৰ লগত জড়িত গতিকে তেওঁলোকৰ লগত যদি কিবা প্ৰব্লেম হৈ যায় তেওঁলোকে বিভিন্ন প্ৰব্লেম সৃষ্টি কৰিব পাৰে গতিকে তেওঁলোকৰ লগত মিলিজুলিহে কামটো কৰিব আৰু কেতিয়াবা এনেকুৱাও হ'ব পাৰে আপোনাৰ ফাৰ্ষ্ট পুলিংজন অলপ শ্ল' হোৱাৰ কাৰণে তেওঁ যেতিয়া কাটিব লাগে তো কাটিবলৈ পাহৰি যাব পাৰে তো এনেকুৱাও বিভিন্ন মানে কথা শুনিছোঁ এনেকুৱাও ফাৰ্ষ্ট পুলিং আছিল বোলে যি মানে কাটিব যে লাগে নামটো সেইটো বোলে পাহৰি থাকিলে যেতিয়া বোলে ভোট শেষ হৈছে তেতিয়া তেওঁ বোলে মনত পৰিছে যে কাটিবও লাগে তো গতিকে তেনে পৰিস্থিতিৰ পৰা বাচিবলৈ হ'লে আপুনি প্ৰিচাইডিং অফিচাৰ হিচাপে আগতীয়াকৈ মানে যেতিয়া প্ৰথম ভোটটো গুচি যায় আপোনাৰতো বহুত কাম থাকিব কিন্তু তাৰ পিছতো আপুনি এবাৰ হ'লেও চাব যে তেওঁ কাটিছেনে নাই কিছুমান অলপ বয়সস্থ হ'লে পাহৰি যায় বিভিন্ন কাৰণত গতিকে আপুনি সেইটো কৰি ল'ব
আৰু এবাৰ মানে যিটো ফাৰ্ষ্ট ভোটটো দিবলৈ যাব সেইটো দিবলৈ যোৱাৰ আগত টোটেলটো এবাৰ চাই ল'ব দেই টোটেলটো টিপাৰ লগে লগে গম পাই যাব যে CRCটো কৰা হ'ল নহ'লে বহুত কাম থকাৰ কাৰণে মানে প্ৰেছাৰত কিছুমানে CRC কৰিবলৈ পাহৰি যায় সেইটো যাতে নহয় গতিকে CRCটো কৰিব CRC কৰাৰ পিছত টোটেল টেপিব তেতিয়া আপুনি ক্লিয়াৰ হৈ যাব মক পলৰ পিছত মক পল কৰাৰ লগে লগে কি কৰিব লাগে গম পায় আৰু সিলিং কৰিব লাগে এড্ৰেছ টেগ লগাব লাগে লা মাৰি তাত ঠিক কৰি দিব লাগে সেইটো গম পায় শিকিছে আপোনালোকে চাইছে তাৰপিছত মেচিনটো কানেকশ্যন কৰি একচুৱেল পলৰ কাৰণে ৰেডি কৰিব লাগে একচুৱেল পল হৈছে ৰেডি 2024 মতে 7টা বজাত যদি ইন ফিউচাৰ আপোনালোকে ভিডিঅ'টো চাইছে 2030-40ত তেতিয়া হয়তো কথাবোৰ চেঞ্জ হ'ব আৰু ইলেকশ্যন কমিশ্যনৰ মতেই হ'ব আৰু তেতিয়া এইটো কৰিব তাৰপিছত বাৰে বাৰে মই এইটো বিভিন্ন ভিডিঅ'টো মই কৈছোঁ যে আপোনালোকে কিন্তু কণ্টিনিউৱাছলি টোটেল বাটনটো টিপি থাকিব চিউৰ টোটেল বাটনটো প্ৰতি 10 মানে মিনিটৰ মূৰে মূৰেতো নোৱাৰিলেও মানে 30 মিনিটৰ মূৰে মূৰে চাবলৈ চেষ্টা কৰিব যদি সেয়া প্ৰেক্টিকেল নহয় 1 ঘণ্টাৰ মূৰে মূৰে টিপিবলৈ চাব আৰু আপোনাৰ যিটো মেচিনত যিমানটো ভোট হৈ গ'ল আৰু সেইটো আৰু প্লাছ 17-8 যিমানটো হ'ল সেইটো মিলাব আৰু লগত পুলিং এজেণ্টৰো চাব যে তেওঁলোকৰ কি হৈছে কাৰণ কেতিয়াবা কি হয় আপোনাৰ ভুল হৈ যাব পাৰে তেওঁৰ শুদ্ধ হৈ থাকে আপোনাৰ ভুল নহ'ব পাৰে তেওঁৰ ভুল হৈ যায় গতিকে সেইবাবে আৰু এইটো মিলামিলিকৈ চলিব লাগিব তাৰপিছত টোটেল বাটনটো প্ৰতি 1 ঘণ্টাটো টিপিবই লাগিব তাতকৈ আগত টিপিব পাৰে মানুহ কম তেতিয়া বেলেগ কথা কিন্তু তাতকৈ বেছি দেৰি নকৰিব নহ'লে পিছত কিন্তু মহা জঞ্জাল হ'ব পাৰে যদি বোলে 17-8 ওলাইছে 430টা ইয়াত ভোট হৈ গ'ল 450টা টোটেল ভোট আছিলে 500টা তেনেকুৱা যাতে নহয় তাৰপিছত আপোনালোকে বহুত চিল পাব আৰু হয়তো ট্ৰেইনিঙতো কোৱা হৈছে যে চিল কৰিব আপোনালোকৰ যিটো এনভলপ থাকিব বিভিন্ন ধৰণৰ এনভলপ সৰুৱে ডাঙৰে তো সেই এনভলপসমূহ কিন্তু চিল নকৰিব চিলিং কেলে নকৰিব কাৰণ স্পেচিয়েল কাউণ্টাৰত যেতিয়া যাব তাত বিভিন্ন ধৰণৰ বস্তু তেওঁলোকে খুজি দিয়ে ট্ৰেইনিঙতো ফিক্সকৈ নকয় যে এইবোৰ বস্তু লাগিব গতিকে তেওঁলোকৰ ইনষ্ট্ৰাকশ্যনটো হয়তো এট দ্য এণ্ড মোমেণ্ট সেইটো চেঞ্জ হৈ যায় সেইবাবে তাৰ পৰা বাচি থাকিবলৈ হ'লে কোনো এটা এনভলপ চিল কৰাৰ প্ৰয়োজন নাই আপোনালোকে যদি চিল কৰিবলৈ মানে কয় তেতিয়াহ'লে জেগাত কৰি দিব নহ'লে এটা কাম কৰিব পাৰে যিটো মুখনি থাকে এনভলপৰ মুখনিত চিলটো মাৰিব নালাগে তাৰ যিটো বডি থাকে মানে নেচটো মাজৰটো বা মানে বুকুটো তাত মাৰি থ'ব আৰু এনেই লাহে মাৰিব লাগে আৰু লাটো মাৰি থৈ দিব তেনেকুৱাকৈ কৰি থ'ব পাৰে কিন্তু মানে চিল মৰাৰ প্ৰয়োজন নাই কাৰণ চিল মৰাৰ পিছত ফালি পিনি আকৌ সেইটো জমা দিয়ে আকৌ চিল কৰে সেইটো তাতকৈ আৰু মহা জঞ্জাল কাম নাই আৰু পৃথিৱীত গতিকে চিল মৰাৰ প্ৰয়োজন নাই তেনেকুৱাকৈ লৈ আনিব বহুত বস্তু চিল নমৰাকৈ খোজে তাৰপিছত আপোনাৰ হাতত যেতিয়া আৰু ইলেকশ্যন প্ৰচেছটো শেষ হৈ যাব হাতত মানে আপোনালোকক সৰু বাকচ টাইপ এটা মানে কিবা দিয়াৰ বয়াম টাইপ তাত কিন্তু গোটেইকেইটা মানে মক পল যিটো চিল দিয়ে মক পল চিল ডিষ্টিংগুইছিং মাৰ্ক এৰ' ক্ৰছ মাৰ্ক আৰু এটা মেটেল চিল সেইটো কিন্তু তাতে ভৰাই থ'ব সেইটো 4টা যদি আপোনালোকে জমা দিব নোৱাৰে সেইটো মহাকাল হ'ব গতিকে তেওঁলোকে ক'ব যে বিচাৰক তাৰপিছতে জমা লওঁ তেনেকৈ ক'ব গতিকে সেইটো ক্লিয়াৰ কৰি থ'ব তাৰপিছত প্ৰতিটো ফৰ্ম এতিয়া ধৰি লওক প্ৰিচাইডিং অফিচাৰ ডায়েৰী মক পল চাৰ্টিফিকেট প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট PS05 17C এনেকুৱা বিভিন্ন ফৰ্ম থাকে সেই ফৰ্মবোৰ মানে স্পেচিয়েল কাউণ্টাৰত বিচাৰে য'ত আপোনালোকে জমা দিব তাত বিচাৰে পুলিং এজেণ্টসকলকো জমা দিব লগা হয় বিভিন্ন ফৰ্ম গতিকে পৰাপক্ষত আপোনালোকক প্ৰতিটো ফৰ্মৰ কপিয়ে মানে 2টাতকৈ বেছিয়ে দিয়ে গতিকে যদি 2টাতকৈ বেছি দিয়ে নহ'লে যদি অনলি 2টা দিছে তেতিয়া বেলেগ কথা প্ৰতিটো ফৰ্মৰে যদি খুব বেছি দিয়ে তেতিয়াহ'লে মানে 5টাতকৈ বেছি কৈ থ'ব আৰু ফৰ্ম 17Cটো বেছিয়ে কৰিব ফৰ্ম 17Cটো মই কৈছোঁৱে যে মিনিমাম 7-8টাটো কৰিবই লাগে কাৰণ সেইটো পুলিং এজেণ্ট সকলোকো দিব লাগে সেইটো নেপাহৰিব তাৰপিছতে ইয়াতো দিব লাগে 2টা প্ৰিচাইডিং অফিচাৰ ডায়েৰীটো স্পেচিয়েল কাউণ্টাৰত দিব লাগে
মক পোল চাৰ্টিফিকেটো ইয়াত দিব লাগে, PHGৰ 05 দুটা ইয়াত দিব লাগে আৰু বহুত বস্তু দিব লাগে। সেইকাৰণে পৰাপক্ষত সকলো যিবোৰ ফৰ্ম যদি আৰু একৰ্ডিং টু দ্য কোৱান্টিটি অফ দ্য ফৰ্ম আপোনালোকে এইটো চাই মেলি আৰু ফিল আপ কৰি থৈ দিব বেছিকৈ, যাতে মানে তাত গৈ ফিল আপ কৰিব লগা নহয় সেই জনসমুদ্ৰত সোমাই, য'ত আপোনালোকে ভোকত থাকিব, খঙত থাকিব, অশান্তিত থাকিব, ঘামি থাকিব, তাত যাতে আৰু সেইটো নহয় মানে। তাৰপিছত একেবাৰে নাপাহৰিব যে ভিজিটিং ছিটটো ৰাতিপুৱাৰ পৰা গধূলিলৈকে, ৰাতিপুৱা 7টাৰ পৰা মক পোল আৰম্ভ মানে একচুৱেল পোল আৰম্ভ হোৱাৰ পৰা ভোট ক্ল'জ হোৱালৈকে ভিজিটিং ছিটত তাত কিন্তু আপোনালোকে চাইন মৰুৱাই থাকিব। ছেক্টৰ আহিব পাৰে, পুলিচ ছেক্টৰ আহিব পাৰে, জ'নেল আহিব পাৰে, যোনে নাহক আপোনাৰ চিভিল ছেক্টৰ আহিব পাৰে, তেওঁ কিন্তু ভিজিটিং ছিটত তেওঁক মানে ফিল আপ কৰিব ক'ব। আৰু এই ভিজিটিং ছিটৰ ৰেকৰ্ডটো প্ৰিচাইডিং অফিচাৰ ডায়েৰীটো লিখিব লগা হয়, তাতো যাতে আপোনালোকে লিখে, সেইটো খালি আপুনি নিজে লিখিলেও হ'ব, সেইটো মনত থ'ব। তাৰপিছত পুলিং এজেণ্ট মুভমেণ্ট ছিট, এইটো কিন্তু লগত থ'ব আৰু এইটো আপোনাৰ টেবুলত মানে ধুনীয়াকৈ আৰু পাৰি থৈ দিব, যাতে যেতিয়াই তেওঁলোক আহে আপুনি মানে উলিয়াই ক'ব পাৰে যে চাইন কৰক। পুলিং এজেণ্টেও ক'ব পাৰে চাইন মানে বাহিৰ যাব পাৰে, ভিতৰ সোমাব পাৰে, ৰিলিভিং এজেণ্ট থাকে যে পুলিং এজেণ্টৰ, গতিকে তেওঁলোকৰ চাইন ল'বলৈ নাপাহৰিব। তাৰপিছত ভোটিং পাৰ্চেণ্টেজটো বিচাৰিয়ে থাকে, ফাৰ্ষ্ট পুলিঙকতো এইবাৰ দায়িত্ব দিছেই, তেওঁ যাতে প্ৰতি ঘণ্টাৰ উলিয়ায়, কিন্তু প্ৰিচাইডিং অফিচাৰক ছেক্টৰ অফিচাৰে যেতিয়া তেতিয়া ফোন কৰি পিনে খুজি থাকে। নিয়মমতেতো 2 ঘণ্টা মূৰে মূৰে ফোন কৰাৰ কথা আছিল, কিন্তু তেওঁ 2 ঘণ্টাৰ আগতো ফোন কৰি দিয়ে। তো সেইকাৰণে 2 ঘণ্টাৰ আগতে আপুনি বহুত বস্তু ৰেডি কৰি থ'ব। কিমান ভোট হ'ল আপুনি গৈ ফাৰ্ষ্ট পুলিঙক কথাটো জনাই কিমান ভোট হ'ল, সেইটো লৈ ডেটাটো লৈ আপুনি তাৰ ভোটিং পাৰ্চেণ্টেজটো উলিয়াই থ'ব। কেতিয়াবা পাৰ্চেণ্টেজ খোজে, কেতিয়াবা মেল ফিমেলটো খোজে, গতিকে মেল ফিমেলটো উলিয়াই মানে টুকি থৈ দিব, তেতিয়া লগালগ ফোন কৰাৰ লগে লগে আপুনি ক'ব পাৰে, নহ'লে মেছেজ যোগে পঠাব ক'ব পাৰে, সেইটো যোনটো ধৰণে খোজে সেইটো ধৰণে দি দিব আৰু মানে তেওঁলোকে ফোন কৰাটো খাটাং, আপোনাক ফোন কৰিবই আৰু আপুনি সেইটো প্ৰভাইড কৰিব লাগিব। তাৰপিছত 7টা যিটো মাষ্টাৰ এনভলপ কপি, মই সেইটো তাৰ ওপৰত মই ডিটেইল পুংখানুপুংখ আৰু বিতংকৈ ভিডিঅ' বনাই থৈছোঁ, সেই ভিডিঅ' চাগে চাইছে, গতিকে সেই 7টা এনভলপত কি কি সোমাই ভালকৈ ভৰাই থ'ব আৰু সেই বস্তুবোৰ খেলি মেলি নকৰিব। আৰু কিছুমান এতিয়া এনভলপ আমি আগতীয়াকৈ ভৰাই থ'ব পাৰোঁ, যেনে টেণ্ডাৰ বেলত আমি নহয় বুলিয়ে ভাবি থৈছোঁ, সেইকাৰণে মাষ্টাৰ এনভলপত আগতীয়াকৈ ভৰাই থ'ব। ব্লাইণ্ড এণ্ড ইনফাৰ্ম, আণ্ডাৰ এজ ইলেক্টৰ যদি হয় তাৰ পৰা ওলাই ল'ব। আৰু তেনেকুৱা বহুত ফৰ্ম থাকে মানে যিবোৰ ইউজ খুব কম হয়, টেষ্ট ভোট তেনেকুৱা, সেইবোৰ আগতীয়াকৈ ভৰাই থ'ব। যদি ইউজ কৰা হয় তেতিয়া উলিয়াই ল'ব, তেতিয়া বেলেগ কথা। গতিকে 7টা এনভলপটো জমা নিদিলে আপোনাৰ কাল, গতিকে সেইটো নকৰিব, উলিয়াই থ'ব। তাৰপিছত স্পেচিয়েল কাউণ্টাৰত মানে যিটো ইন জেনেৰেল বিচাৰে, সেইটো তাৰ কাৰণে মই ভিডিঅ' বনাই থৈছোঁ, সেইটো মানে খোলাখুলিকৈ বেলেগ এটা পলিথিনত বেলেগ এটা খামত ভৰাই লৈ যাব, যাতে তেওঁলোকে যিটো খোজে সেইটোৱে দিব পাৰে। আৰু এটা কথা, ভিভিপেটৰ বেটেৰীটো খুলিবলৈ নাপাহৰিব দেই, সেইটো একেবাৰে নাপাহৰিব আৰু সেইটো বেলেগকৈ নি তাত জমা দিব লাগিব। তাৰপিছত কিছুমান এনেকুৱাও থাকে, আমাৰ ফাৰ্ষ্ট পুলিং হ'ব পাৰে, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং, অভাৰলি মেটিকুলাছ থাকে, প্ৰতিটো বস্তুটোকে মানে চালি জাৰি চাই থাকে, তেনেকৈ কৰিলে আপোনাৰ ভোটিং পাৰ্চেণ্টেজটো কমি যাব, মানে মানুহবোৰ ৰৈ বিৰক্তি হ'ব ভোট দিবলৈ আহি, গতিকে আপোনাৰ ভোটিং পাৰ্চেণ্টেজটো কমি যাব, প্লাছ মানুহবোৰেও ভোট দিবলৈ আহি বেয়া পাব, তাত চিঞৰ বাখৰ কৰিবলৈ চেষ্টা কৰিব পাৰে। সেইবাবে মানে ইমান অভাৰলি মেটিকুলাছ হোৱাৰ প্ৰয়োজন নাই, জিনিউন ডকুমেণ্ট পাইছে, চব অ'কে আছে, ভোট দিবলৈ পঠিয়াই দিব। তাৰপিছত ৰাতি যেটাতে শুৱে কেছ নাই, 3:30 উঠাটো মাষ্ট, সেইটো যদি নকৰে আপোনাৰ মুখ ধোৱা হ'ব পাৰে, ব্ৰেকফাষ্ট হ'ব পাৰে, নিজৰ গাটো ঠিক কৰা, মেচিন ঠিক মানে অ'কে কৰা, ভোটিং কম্পাৰ্টমেণ্ট ঠিক কৰা, পাইলটৰ আগদিনাখনে কৰিব লাগে, সেইটো মাষ্ট। আৰু চব ছেটিং কৰা, সেইটো কাম তেতিয়াহে কৰিব পাৰিব। আৰু যদি আপোনাৰ চেণ্টাৰত বোলে ঢেৰ চেণ্টাৰ পৰিছে, 5টামান পুলিং পাৰ্টি আছে, তেতিয়াতো লেট্ৰিন বাথৰুমৰ কমি হ'ব পাৰে, সেয়ে তাৰ পৰা বাচিবলৈ হ'লে 3:30 উঠাটো খাটাং কৰিবই লাগিব, তেতিয়াহে সোনকালে মক পোলো কৰিব পাৰিব, নহ'লে দিগদাৰ হ'ব, কাৰণ মানুহ বহুত জল্দি আহি পাই যায় ভোট দিবলৈ বুলি। আৰু এটা কথা,
যে যিমান সোনকালে পাৰে সিমান সোনকালে নিজৰ পুলিং ষ্টেচনলৈ গৈ পোৱাটো চাব। কাম মানে তেতিয়া সোনকালে কাম কৰিবলৈ পাৰিব, তেতিয়া সোনকালে ৰেষ্ট ল'ব পাৰিব আৰু তেতিয়া ভাল খানা খাই সোনকালে শুবও পাৰিব আৰু নেক্সট দিনা ভালকৈ কাম কৰিব পাৰিব। আৰু নহ'লে বোলে আগদিনাখনেই ভালকৈ শোৱা নহ'ল খোৱা নহ'ল, এইটো নেক্সট দিনাখন আৰু সেইটো জমৰ যাতনা পোৱাটোৰ দৰে হ'ব। আৰু এটা কথা মনত থ'ব যে ব্ৰেকফাষ্টটো মাষ্ট, কাৰণ যদি আপোনালোকে ব্ৰেকফাষ্টটো নকৰে গোটেই দিনটো মানুহ যদি বোলে 1200 ভোটাৰ আছিল, 1000টো নিশ্চয় আহিব, 200 নাহিল বোলে, 1000টো নিশ্চয় আহিব। গতিকে 1000 লানি নিচিনাকৈ যদি মানুহ আহে উশাহ ল'বলৈ সময় নহ'ব। সেইবাবে খানা পিনা যদি নাথাকে কেনেকৈ কৰিব কাম। সেইকাৰণে ব্ৰেকফাষ্টটো মাষ্ট। ব্ৰেকফাষ্টৰ মানে যিটো এৰেঞ্জমেণ্ট সেইটো আৰু আগদিনাখনেই ঠিক কৰি ল'ব আৰু কেনেকৈ হ'ব, আৰু আমুক টাইমত আমাক লাগিবই বুলি কৈ থ'ব। আৰু পৰাপক্ষত মকপল হোৱাৰ লগে লগে চিলিং কৰা পিছত যেতিয়া টাইম পাব সেইটো সময়তে সেইটো খাই ল'ব। আৰু মইতো কওঁ 6:20-30 আৰু ব্ৰেকফাষ্টটো খাব লাগে, তাৰ কাৰণে মকপলো জল্দি কৰিব লাগিব। গতিকে সেইটো কৰাটো মাষ্ট। আৰু লগত প্ৰতিজন পলিং অফিচাৰে ৱাটাৰ বটল ৰখাটো বাধ্যতামূলক। কিয়? কাৰণ পানী খাই থাকিব লাগিব আপুনি, কাম বহুত হ'ব। গতিকে পানীয়ে আপোনাক এনাৰ্জি অলপ দি থাকিব, নিঙি আপোনাক কষ্ট নকৰে। কাৰণ দুপৰীয়া ভাত খোৱাটোতো লাকৰ কথা। যদি বোলে মানুহ কমি গ'ল, মানুহ একেলগে বহুত ট্ৰেফিক জাম হৈ গ'ল, তেতিয়া কাম হৈ গ'ল, তেতিয়া বেলেগ কথা, নহ'লে হয়তো ভাত খাব নাপাবও পাৰে। আৰু এটা কথা, মোবাইল ফোনৰ কথা মই বিভিন্ন ভিডিঅ'ত কৈছোঁ যে মোবাইল ফোনটো আপোনালোকে কোনো কাৰণতেই পুলিং এজেণ্টসকলক ভৰাব নিদিব আৰু ভোটাৰসকলকো নিদিব। তেওঁলোকে যিহে তিহে ভিডিঅ' বনাব পাৰে, ফটো মাৰিব পাৰে, চিক্ৰেচি অফ ভোটিং নষ্ট কৰিব পাৰে, কি কৰিব পাৰে ঠিক নাই। মোবাইলটো যেতিয়া ভোটিং ষ্টেচনৰ ভিতৰত আহিব বা আনিব, ভিডিঅ' কৰিব, চিক্ৰেটলি ৰেকৰ্ডিং কৰিব, মানে তেওঁলোকে মানে যিটো শুদ্ধকৈ হৈ থকা কামটোকো মানে জেং লগাই দিব পাৰে। আৰু এইটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ পৰাও ষ্ট্ৰিক্টলি এইটো কোৱা হৈছে যে কোনো কাৰণতে মোবাইল ফোন যাতে পাৰ্মিট নকৰে। ফাষ্ট পুলিঙে পাৰিব আৰু প্ৰিচাইডিঙে পাৰিব, বাকীবোৰেও নোৱাৰে। মোবাইল ফোনটো কোনো কাৰণে নোৱাৰে। আৰু অকল মোবাইল ফোনে নহয়, অন্যান্য ধৰণৰ ইলেক্ট্ৰনিক বস্তু যাৰ দ্বাৰা ইনফৰমেশ্যন ট্ৰান্সমিট কৰিব পৰা যায় সেইবোৰ কিন্তু তাত ষ্ট্ৰিক্টলি বন্ধ কৰিব লগা আছে। তাৰপিছত আৰু সেই কামটো আপুনি পুলিচক দিব, কাৰণ পুলিচে তাত লাইনটো মেইনটেইন কৰিব। গতিকে পুলিচক জনাই থ'ব যে মানুহবোৰে যদি মোবাইল লৈ আনে তো মোবাইলটো আপুনি লৈ থ'ব, যেতিয়া ভোটটো শেষ হৈ যাব তেতিয়া তেওঁলোকক পুনৰ ঘূৰাই দিব। আৰু বাহিৰত যদি পাৰে তেতিয়া মোবাইল ফোন নট এলাউড, নট ইভেন ইন ছুইচ অফ অৰ চাইলেণ্ট মোড বুলি লিখি থ'ব। মানে নহ'লে কিছুমানে ক'ব পাৰে ছুইচ অফ কৰি থৈছোঁ, চাইলেণ্ট মোডত কৰি থৈছোঁ, ক'ব পাৰে। কিন্তু আপুনি সেইটো কৰা নহ'ব। বেন মানে বেন আৰু টোটেল বেন, সেইটো কৰি থ'ব। তাৰপিছত আৰু এটা কথা, আপুনি ইমান কষ্ট কৰি আহিছে, আপুনি ফাৰ্ষ্ট পুলিং অফিচাৰ, ছেকেণ্ড পুলিং অফিচাৰ, থাৰ্ড পুলিং অফিচাৰ, প্ৰিচাইডিং অফিচাৰ, সেয়া আপুনি জানে, ইলেকশ্যন চলোৱা মানুহে জানে, বেলেগে গম নাপায়। গাঁৱৰ ৰাইজে ভোট দিব আহিছে, অতি সোনকালে ভোটটো দি যাওঁ বুলি ভাবিব, আপোনাৰ বিষয়ে বৰ বিশেষ চিন্তা নকৰে, আপোনাক চিনিও নাপায়, আপুনি কি অফিচাৰ হয় সেইবোৰ তেওঁলোকক দৰকাৰো নাই। সেইবাবে যদি কিবা পৰিস্থিতি বেয়া হৈ যায় তেতিয়া যাতে আপুনি খং, ৰাগ, চিন্তা আৰু ধৈৰ্য যাতে নেহেৰুৱায় আৰু তেওঁলোকৰ যাতে ফ্ৰেণ্ডলি বিহেভ কৰে, সেইটো কিন্তু আপোনাৰে দায়িত্ব। আৰু এটা কথা, এই এণ্ট্ৰি পাছটো যিমান সোনকালে পাৰে সিমান সোনকালে ইছ্যু কৰিব। ECI গাইডলাইন মতেতো মৰ্ণিং কৰে, কিন্তু এপইণ্টমেণ্ট লেটাৰ আপুনি আগদিনাখন লৈ থ'ব পাৰে। আৰু আপুনি দিনাখনেই এপইণ্টমেণ্ট লেটাৰ লগত এণ্ট্ৰি পাছটো বনাই থ'ব, নেক্সট দিন তেওঁলোক অহাৰ লগে লগে এণ্ট্ৰি পাছটো দি দিব। আৰু স্মকিংটো একেবাৰে বন্ধ হয়, স্মকিংটো একেবাৰে কৰিব নিদিব ইনচাইড দ্য পলিং ষ্টেচন। আৰু VVPATক যাতে ডাইৰেক্ট লাইটৰ পৰা দূৰত থ'ব, খিৰিকীৰ কাষত নথ'ব, ৰ'দ পৰা ঠাইত নথ'ব, নহ'লে বেয়া হৈ যাব, সেইটো একদম মনত থ'ব। আৰু VVPATক হিলাহিলিও কৰিব নিদিব। কিছুমান ভোটাৰ থাকে তেওঁলোকে মানে এইটো দেখে যে ৰিচিপ্টটো পৰা ATMৰ ৰিচিপ্ট টাইপ, তো সেইটোক মানে হিলাহিলি কৰি মানে উলিয়াবলৈ চেষ্টা কৰে। আপুনিতো আপোনাৰ কামত ব্যস্ত হৈ থাকিব, তেওঁতো ভোট দিব গুচি যাব, আপুনি কিমান চাব। গতিকে সেইটো কিন্তু
আগতীয়াকৈ জনাই থ'ব, সেইটো যাতে নকৰে। আৰু প্ৰিচাইডিং অফিচাৰটো এয়া দায়িত্ব, তেওঁ অকল নিজৰ কামেই নহয়, তেওঁ ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিংকো যেতিয়াই প্ৰয়োজন হয় সহায় কৰে। ঠিক তেনেধৰণে ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিঙৰ দায়িত্ব যে প্ৰিচাইডিঙক তেওঁ সহায় কৰিব লাগে। আৰু যদি টিম ৱৰ্ক নকৰে তেতিয়াহ'লে জমৰ যাতনা পোৱাটো খাটাং। তাৰপিছত যেতিয়াই CU2 পাই যায় আপোনালোকে, CU2 পোৱাৰ লগে লগে এবাৰ খুলি চাব, যাতে CU2ত মানে বেটেৰীটো ঠিক আছে নাই সেইটো গম পায়, আৰু CU যিটো চিৰিয়েল নম্বৰ সেইটো মিলিছে নাই সেইটো চাই ল'ব। বাকী বস্তু চোৱাৰ প্ৰয়োজন নাই, আৰু বাকী বস্তু লিংক কৰাও প্ৰয়োজন নাই। EVM আপোনালোকে কানেকশ্যন নকৰিব, সেইটো কৰিলে কিন্তু দিগদাৰ হ'ব। আৰু পৰাপক্ষত এইটো গম পায়, আৰু লাইনটো খুব বেছি ৰাছ হ'বলৈ নিদিব, একেলগে 10জন মানুহ ভৰাই নিদিব, তেনেকুৱা নকৰিব, সেইটো কৰিলেও দিগদাৰ হ'ব পাৰে। ঠিক আছে। আৰু যদি কিবা প্ৰব্লেম হয় কাকো ফোন কৰিব নালাগে, অনলি ছেক্টৰ অফিচাৰ, তেওঁ আপোনাক গাইড কৰিব, তেওঁৱে আপোনাৰ সকলো কথা জনাব, বেলেগ আপোনাক একো সহায় কৰিব নোৱাৰে। ধন্যবাদ।